জেনে ষ্টুডেণ্টছ, আজি ভিডিঅ'খনত আমি ক্লাছ টেনৰ সামাজিক বিজ্ঞানৰ ভূগোল পাঠৰ চতুৰ্থ অধ্যায়টো চাম, যাৰ নামটো হৈছে অসমৰ ভূগোল। আৰু আজি আমি এই কুৱেশ্যনটো চাম। বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি। এণ্ড ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো চাব, অসমৰ মাটিকালি জনসংখ্যা আৰু জনসংখ্যাৰ ঘনত্বৰ বিষয়ে তথ্য সহকাৰে লিখা। উত্তৰটো চাব, অসমৰ বৰ্তমান মাটিকালি ইমান বৰ্গ কিলোমিটাৰ হয় আৰু অসমৰ ভাৰতবৰ্ষৰ মুঠ মাটিকালি 2.24% কি কৰি আছে, আগুৰি আছে। জনসংখ্যাটো আপোনাৰ 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যাটো ইমান আছে, আৰু ইয়াৰ ভিতৰত আমাৰ 1,00,000 পুৰুষ হয় আৰু 2,000,000 কি হয় মহিলা হয়, ঠিক আছে। নেক্সট চাব, 2011 চনৰ লোকপিয়ল মতে অসমৰ জনসংখ্যা ঘনত্ব প্ৰতি বৰ্গ কিলোমিটাৰ আপোনাৰ 398, ঠিক আছে, 398 জন হয়। নেক্সট চাব, আপোনাৰ অসমৰ শিক্ষিতৰ হাৰ কি হৈ বৃদ্ধিত হৈ বৃদ্ধি হৈছে সেইটো চমুকৈ লিখিব দিছে। চাব, আপোনাৰ 1991ত, 2001ত আৰু 2011ত আপোনাৰ সাক্ষৰতাৰ হাৰটো ইমান হয় চাই ল'ব। পুৰুষৰটো ইমান হ'ব আৰু মহিলাটো ইমান হ'ব, ঠিক আছে। সেনেকৈ ধুনীয়াকৈ লিখিলোঁ, তালিকাটো মই দি দিছোঁ। তাৰপিছত চাব, চিত্ৰত ইমান 1991 চনৰ লোকপিয়ল মতে, তাৰ এইটো বস্তু ইয়াতে এতিয়া শব্দত লিখি দিছোঁ মই, লোকপিয়ল মতে অসমৰ শিক্ষিত হাৰটো আছে আপোনাৰ ইমান 52.89 আৰু পাৰ্চেণ্ট, আৰু 2011 চনত আপোনাৰ সেয়া আপোনাৰ 63.25 আছিল, আৰু 2011 চনত আপোনাৰ লোকপিয়ল 72.19 নহয় পাৰ্চেণ্ট আছিল হৈ গৈ। অৰ্থাৎ প্ৰতিটো দশকতে আপোনাৰ অসমৰ ক্ৰমান্বয়ে শিক্ষিত হাৰটো কি হৈছে, বৃদ্ধি পাই অহা দেখা গৈছে, তাৰ বস্তুটো বাঢ়ি গৈ আছে। আৰু 1991 চনত কি হৈছে, আমাৰ 91 চনত লোকপিয়ল মতে আপোনাৰ পুৰুষৰ সাক্ষৰতা হাৰটো বাছিল কিমান, 61.90 আৰু পাৰ্চেণ্ট, আৰু মহিলাৰ কিমান আছে সাক্ষৰতা হাৰটো কিমান, 43%, অ'কে। আৰু 2001 চনত আমাৰ লোকপিয়লত মহা পুৰুষৰ সাক্ষৰতাৰ হাৰটো কিমান হৈছিল, 71.28% অ'কে পাৰ্চেণ্ট, আৰু মহিলাৰ সাক্ষৰতা হাৰটো কিমান হৈছিল, 54.61%। আৰু 2011 চনৰ লোকপিয়ল মতে আপোনাৰ পুৰুষৰ সাক্ষৰতা হাৰটো হৈছিল আপোনাৰ 37.85%, আৰু মহিলাৰ সাক্ষৰতা হাৰটো হৈ গৈ কিমান হৈছিল, 66.27%, ঠিক আছে। গতিকে গোটেইখিনি মই আপোনালোক ধুনীয়াকৈ শব্দটো দি দিছোঁ হা। 3 নম্বৰ চাব, 2011 চনৰ তথ্যৰ মতে অসমত কেইখন প্ৰথম শ্ৰেণী আৰু কেইখন আপোনাৰ দ্বিতীয় শ্ৰেণীৰ চহৰ আছে। উত্তৰটো চাব, প্ৰথম শ্ৰেণীৰ চহৰ আছে হৈছে আপোনাৰ 7খন, আৰু সেই কেইখন হৈছে আপোনাৰ ক্ৰমে গুৱাহাটী, শিলচৰ, ডিব্ৰুগড়, যোৰহাট, নগাঁও, তিনিচুকীয়া আৰু তেজপুৰ হা। আৰু দ্বিতীয় শ্ৰেণীৰ চহৰ হৈছে আপোনাৰ 6খন, আৰু সেইকেইখন হৈছে আপোনাৰ ক্ৰমে ধুবুৰী, ডিফু, উত্তৰ লখিমপুৰ, কৰিমগঞ্জ, শিৱসাগৰ আৰু গোৱালপাৰা, এইটো হৈছে আপোনাৰ দ্বিতীয় শ্ৰেণীত, ঠিক আছে। নেক্সট কুৱেশ্যন 4 নম্বৰ চাব, আপোনাৰ 1901 চনৰ পৰা আপোনাৰ 2011 চনলৈ অসমৰ জনসংখ্যা বৃদ্ধিৰ বাবে বিষয়ে অলপ আলোচনা কৰা। উত্তৰটো চাব, জনসংখ্যা সদায় একে নাথাকে, আমি চবেই জানো, হয়নে, বস্তুটো বাঢ়ি গৈ থাকে নহ'লে কমি গৈ থাকে। জন্ম হাৰ, মৃত্যু হাৰ আৰু প্ৰব্ৰজনৰ বাবে হা জনসংখ্যাৰ বৃদ্ধি আৰু পৰিৱৰ্তন হৈ থাকে। আৰু তথ্য অনুসৰি আমাৰ 1901 চনত আমাৰ অসমৰ জনসংখ্যা আছিল ইমান, আৰু সেই জনসংখ্যা ভাৰতৰ মুঠ জনসংখ্যাৰ ইমান কিমান আছিল, 1.38%, ঠিক আছে, শতাংশ। আৰু 1941, ঠিক আছে, এই চনত আমাৰ এই জনসংখ্যা বাঢ়ি গৈছিল ইমান ইমানজন হৈ গৈ, ঠিক আছে, ইমানমান বাঢ়ি গৈছিল। আৰু এই 4টা দশকত আপোনাৰ অসমৰ জনসংখ্যা দুগুণকৈ অধিক বৃদ্ধি পাইছে, আমি দুগুণতকৈ আৰু বেছি বাঢ়িছে। আৰু এই সময়ছোৱাত ভাৰতৰ মুঠ জনসংখ্যা আপোনাৰ 2.10% লোক অসমত ভাগ কৰি আছে, ঠিক আছে। নেক্সট চাব, জনসংখ্যাৰ দশকীয় বৃদ্ধি লক্ষ্য কৰিলে দেখা যায় যে আমাৰ 1901ৰ পৰা 1911 চনৰ দশকত অসমৰ জনসংখ্যাৰ বৃদ্ধিৰ হাৰ আছিল কিমান, 16.99 নহয় ইমান পাৰ্চেণ্ট, কিন্তু ইয়াৰ পিছৰ দশকত জনসংখ্যাৰ বৃদ্ধি হাৰটো হয় কিমান, 20.48 নহয় শতাংশ, তাৰমানে কিমান বাঢ়ি গৈছে। পৰৱৰ্তী 3টা দশকত আৰু জনসংখ্যা বৃদ্ধি প্ৰায় একেই আছিল, হয়নে, প্ৰায় একেই আছিল, যেনে আপোনাৰ ইমান দশকত আমাৰ ইমান আছিল শতাংশ, আৰু ইমান দশকত আপোনাৰ 20.40% আছিল, আৰু ইমান চনত আপোনাৰ ইমান শতাংশ আছিল, ঠিক আছে। মই ইমান বুলি কৈছোঁ আপোনালোকে ধুনীয়াকৈ লিখি থাকিব, অ'কে, মই ইমান কৈ থাকিব যোৱা নাই, এইটো লিখি দিছোঁ, গতিকে ইমান কি কৈ থাকিম, হয়নে। স্বাধীনতাৰ কালৰ ভাৰতৰ জনসংখ্যা দ্ৰুত গতি বৃদ্ধি পায়, আৰু ইমান আৰু ইমান দশকত জনসংখ্যা ইমান শতাংশ, আৰু 34.95% কি হৈছে, এইটো শতাংশ বুলি দিব, ঠিক আছে, শতাংশলৈ বৃদ্ধি পায়, অ'কে। অৱশ্যে পৰৱৰ্তী দশক কেইটা জনসংখ্যা বৃদ্ধি ক্ৰমাং কমি আহিছে, ঠিক আছে, এইটো শতাংশলৈ, ঠিক আছে, কমি আহিছে বছৰি, ইমান বছৰৰ দশককেইটা জনসংখ্যাৰ বৃদ্ধি আগতকৈ কম হৈছে। আৰু ৰাজ্যখন লাহে লাহে কি হৈছে, হ্ৰাস পোৱা জন্মহাৰ লগতে জনসাধাৰণ আৰু চৰকাৰৰ সজাগতাৰ ফলত বাংলাদেশৰ পৰা হোৱা জনপ্ৰব্ৰজনৰ ৰোধ কৰাত কিছু পৰিমাণে সফল হোৱা যেন লাগে, কিন্তু সেইবিলাক কাৰণে কি হৈছে, অলপ হ'লেও আমি সফল হৈছোঁ সেইটো বুলি ভবা যায়, ঠিক আছে। নেক্সট 5 নম্বৰ কৈছিলোঁ চাব, ভৌগোলিক আপোনাৰ অঞ্চলভেদে উপযুক্ত মানচিত্ৰ সহায়ত অসমৰ জনসংখ্যাৰ বিতৰণ পৰ্যালোচনা কৰা। তো ৰাজ্যখনৰ জনসংখ্যাৰ বিতৰণ সকলো ঠাইতে সমান নহয়, আমি চবেই জানো, সেই অঞ্চলভেদে জনসংখ্যাৰ ঘনত্ব
বেলেগ বেলেগ হয়। সাধাৰণতে যিবিলাক অঞ্চলত প্ৰাকৃতিক পৰিৱেশ অনুকূল নহয়, তেতিয়া তাৰো অৰ্থনৈতিক অৱস্থা উন্নত নহয়, সেইবিলাক অঞ্চলত জনবসতি হেৰেঙা হা। আৰু ইয়াৰ উপৰি ইয়াৰ বিপৰীতে অনুকূল প্ৰাকৃতিক আৰু অৰ্থনৈতিক অৱস্থা বিৰাজ কৰা অঞ্চলবোৰত জনবসতি কি হয়, জনবসতি ঘন হয়, ঠিক আছে। ব্ৰহ্মপুত্ৰ উপত্যকাত অসমৰ মুঠ জনসংখ্যা আমাৰ 85% লোক কি বাস কৰে। উপত্যকাটোৰ আপোনাৰ সমতল আপোনাৰ ভূমি, সাৰুৱা মাটি, সুচল কৃষি কৃষিকাৰ্য আৰু যাতায়াত ব্যৱস্থাৰ কি হ'ব বাবে জনবসতি কি হয়, ঘন হয়। আনহাতে বৰাক উপত্যকাৰ সাৰুৱা মৰুভূমি ধৰি জন সমভূমি অঞ্চলটোৰ কৃষিকাৰ্য আৰু যাতায়াতৰ বাবে কি সুচল হয়, তাৰ বাবে কি হৈছে, তাত জনবসতি খুব বেছি। 2011 চনত আপোনাৰ বৰ্ষৰ তথ্য মতে আপোনাৰ অঞ্চলটোৰ জনসংখ্যাৰ ঘনত্ব হৈছে প্ৰতি বৰ্গ কিলোমিটাৰত আপোনাৰ 5845 জন নহয়। আৰু অসমৰ মুঠ জনসংখ্যাৰ 11% লোক কি হৈছে, এই অঞ্চলটোত বাস কৰে। ইয়াৰ বিপৰীতে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজত অৱস্থিত কাৰ্বি আংলং আৰু ডিমা হাছাও পাৰ্বত্য জিলা দুখন সামৰি লোৱা পাৰ্বত্য অঞ্চলটোৰ প্ৰতিকূল ভূ প্ৰাকৃতিক অৱস্থাৰ বাবে কিছু জনবসতি পাতল পাতল হয়, তাৰে মানুহকেইটা সংখ্যাটো কম অলপ, ঠিক আছে। অঞ্চলটো অসমৰ মুঠ জনসংখ্যাৰ 3.75% কি হয় লোকে বাস কৰি আছে, ঠিক আছে। 6 নম্বৰ কৈছিলোঁ চাব অসমৰ জনসংখ্যাৰ বিতৰণৰ ভিন্নতাৰ কাৰণবোৰ উদাহৰণসহ চমুকৈ আলোচনা কৰা। উত্তৰটো চাব ব্ৰহ্মপুত্ৰ উপত্যকা অসমৰ মুঠ জনসংখ্যা আমাৰ 85% কি হৈছে লোক বাস কৰে। উপত্যকাটোৰ সমতল ভূমি, সাৰুৱা মাটি, উচল কৃষিকাৰ্য আৰু যাতায়াত ব্যৱস্থাৰ বাবে জনবসতি ঘন হয়। আৰু ইয়াৰ 2001 চনৰ প্ৰতি বৰ্গ কিলোমিটাৰ জনসংখ্যাৰ ঘনত্ব আছিল কিমান, ইমান ইমান জন, আৰু 2011 চনত ইমান জন বৃদ্ধি পাইছে। ব্ৰহ্মপুত্ৰ উপত্যকাৰ উজনি অংশত উপত্যকাটোৰ মুঠ জনসংখ্যাৰ 21% লোক কি কৰিছে বাস কৰে। আৰু 2011 চনত আপোনাৰ তথ্যমতে এই অংশত জনসংখ্যাৰ ঘনত্ব কিমান হৈছে, 371 জন, ঠিক আছে। মধ্য ব্ৰহ্মপুত্ৰ উপত্যকা অংশত উপত্যকাটোৰ মুঠ জনসংখ্যা 27% লোক বাস কৰে। আৰু এই অংশত আমাৰ জনসংখ্যাৰ ঘনত্ব 500 জন নহয় 2011 চনৰ তথ্যমতে। আৰু নামনি ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চলটোত ব্ৰহ্মপুত্ৰ উপত্যকাৰ প্ৰায় আমাৰ 36% লোকে কি কৰি আছে, বাস কৰি আছে হা। ইয়াতে আপোনাৰ জনসংখ্যাৰ ঘনত্ব তুলনামূলকভাৱে বেছি, অৰ্থাৎ মানে প্ৰতি বৰ্গ কিলোমিটাৰ প্ৰায় আমাৰ ইমান জন আছে, তাৰমানে 631, অ'কে, তাৰমানে 631। আনহাতে বৰাক উপত্যকা সাৰুৱা সমভূমি অঞ্চলটোত কৃষিকাৰ্য আৰু যাতায়াতৰ বাবে সুচল, তাৰ বাবে কি হৈছে, জনবসতিটো খুব বেছি হৈছে। 2011 বৰ্ষত থকা তথ্যমতে এইবিলাক চাব, এইটো অলপ আগতে মই দিছোঁ, সেই বস্তুটো আকৌ ইয়াতে ৰিপিট হৈ আছে। সেইটো কুৱেশ্যনটো একেই, মানে অলপ হ'লেও সেই কৰিছে কিন্তু উত্তৰটো একেই থাকিব, কিমাননো আপুনি চেঞ্জ কৰিব, হয়নে নহয়, বস্তুটোৰ তথ্যবিলাক একেই থাকিব, গতিকে উত্তৰটো ছেইম হ'ব হা। তো 2011 বৰ্ষৰ তথ্যমতে অঞ্চলটোৰ জনসংখ্যাৰ ঘনত্ব হৈছে প্ৰতি বৰ্গ কিলোমিটাৰ আমাৰ 5845 জন। আৰু অসমৰ মুঠ জনসংখ্যা 11% লোক এই অঞ্চলটোত বাস কৰে হা। ইয়াৰ বিপৰীতে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজত অৱস্থিত কাৰ্বি আংলং আৰু ডিমা হাছাও পাৰ্বত্য জিলাৰ দুখন সামৰি লোৱা পাৰ্বত্য অঞ্চলসমূহ প্ৰতিকূল ভূ প্ৰাকৃতিক ব্যৱস্থাৰ বাবে জনবসতি পাতল হয়। আৰু অঞ্চলটোত অসমৰ মুঠ জনসংখ্যা 1% লোক বাস কৰে, ঠিক আছে। 2011 চনৰ তথ্যমতে পাৰ্বত্য অঞ্চলটোৰ জনসংখ্যাৰ ঘনত্ব হৈছে প্ৰতি বৰ্গ কিলোমিটাৰ আপোনাৰ 8জন, ঠিক আছে। 2011 চনৰ লোকপিয়ল মতে আপোনাৰ অসমৰ জনসংখ্যা সম্পৰ্কত আন কিছুমান তথ্য উল্লেখ কৰিব পাৰি। আটাইতকৈ বেছি জনসংখ্যাৰ জিলা হৈছে আপোনাৰ নগাঁও জিলা, হয়নে, য'ত ইমানজন আছে। আৰু আটাইকেইটা কম আপোনাৰ জনসংখ্যা হৈছে আপোনাৰ ডিমা হাছাও সবতছে কম, সবতছে বেছি ক'ত আছে আপোনাৰ নগাঁও, ঠিক আছে। তথ্যমতে কামৰূপ মহানগৰত অসমৰ ভিতৰত আটাইতকৈ বেছি জনসংখ্যাৰ ঘনত্ব পোৱা যায় প্ৰতি বৰ্গ কিলোমিটাৰ আমাৰ 2010 চনৰ 10 জন, ঠিক আছে। গতিকে এইখিনি হৈছে আমাৰ অসমৰ। নেক্সট চাব কুৱেশ্যন নম্বৰ 2011 চনৰ তথ্যমতে অসমৰ জিলাসমূহৰ ভিতৰত আটাইতকৈ বেছি জনসংখ্যা আৰু জনসংখ্যাৰ ঘনত্ব থকা আৰু আটাইতকৈ কম জনসংখ্যা আৰু জনসংখ্যাৰ ঘনত্ব থকা জিলাৰ নাম উল্লেখ কৰা। তো আটাইতকৈ বেছি জনসংখ্যা থকা জিলাটো হ'ব নগাঁও, আটাইতকৈ বেছি জনসংখ্যাৰ ঘনত্ব থকা জিলাটো হ'ব কামৰূপ, ঠিক আছে, মেট্ৰ'। আৰু আটাইতকৈ কম জনসংখ্যা থকা জিলাটো হ'ব ডিমা হাছাও, আটাইতকৈ কম জনসংখ্যাৰ ঘনত্ব থকা জিলাটো হ'ব আপোনাৰ, এনেকৈ আপোনাৰ এইটো বস্তু ইয়াতেও ডিমা হাছাও হ'ব, ঠিক আছে, ডিমা হাছাও হা। জনসংখ্যাটো কম আছে এইটো ডিমা হাছাও, আৰু ঘনত্ব থাকিলে তাতেও আপুনি ডিমা হাছাই হ'ব, অ'কে। নেক্সট চাব কৈছে এই অসমৰ জনসংখ্যা বৃদ্ধিৰ কাৰণবোৰসমূহ আলোচনা কৰা। অসমৰ জনসংখ্যা বৃদ্ধিৰ মূল কাৰণটো হৈছে দুটা, এটা ইয়াৰে এটা হৈছে আপোনাৰ জনসংখ্যাৰ প্ৰাকৃতিক বৃদ্ধি আৰু আনটো হৈছে আপুনি বাহিৰৰ পৰা ৰাজ্যখনলৈ অধিক মাত্ৰাত হোৱা প্ৰব্ৰজন, ঠিক আছে, প্ৰব্ৰজনৰ কাৰণে। প্ৰথমটো চাব জনসংখ্যাৰ প্ৰাকৃতিক বৃদ্ধিটো চাব। জনসংখ্যাৰ প্ৰাকৃতিক বৃদ্ধি সাধাৰণতে জন্মহাৰ আৰু মৃত্যুহাৰৰ ওপৰত নিৰ্ভৰশীল হয়। মৃত্যুহাৰতকৈ জন্মহাৰ অধিক হ'লে জনসংখ্যা বৃদ্ধি হয়। আধুনিক চিকিৎসাৰ প্ৰযুক্তি প্ৰয়োগৰ ফলত কি হয়, মৃত্যুহাৰ হ্ৰাস পাই আহিছে। অসমৰ ক্ষেত্ৰত দেখা যায় যে সৰ্বভাৰতীয় জনসংখ্যাৰ গড় জন্মহাৰ আৰু মৃত্যুহাৰৰ লগত অসমৰ গড় জন্মহাৰ আৰু মৃত্যুহাৰ প্ৰায় একেই হয়, ঠিক আছে। প্ৰব্ৰজনটো চাব এতিয়া অসমৰ জনসংখ্যা, ঠিক আছে, বৃদ্ধিৰ প্ৰধান কাৰণটো হৈছে জনপ্ৰব্ৰজন, ঠিক আছে। জনপ্ৰব্ৰজন ফলত কি হৈছে, অসমৰ ব্ৰিটিছ অসমৰ
শাসনে শাসন ভাৰটো বুলোৱাৰ পৰা কম বেছি পৰিমাণে কি হৈছে অসমলৈ জনপ্ৰব্ৰজন হৈ আহিছে। আৰু কিন্তু যোৱা শতিকাৰ আৰম্ভণিৰ পৰা অধিক সক্ৰিয় ৰূপত ৰাজখনলৈ বাহিৰৰ পৰা মানুহে আগমন ঘটিছে নহয়। আৰু ইমান চনত তাৰমানে 47ত কি হৈছিল, চনত দেশ বিভাজনৰ পিছত বহুসংখ্যক হিন্দু ভাষা মানে শৰণাৰ্থী এতিয়াৰ পূব পাকিস্তানৰ পৰা অসমলৈ প্ৰব্ৰজন কৰে, তাৰমানে সিহঁতে আহিছিল। আৰু ভাৰতৰ স্বাধীনতা পৰৱৰ্তী কালচোৱাত ইমানৰ পৰা অসমৰ জনসংখ্যা দ্ৰুতগতিত বৃদ্ধি পাই গ'ল, মানে তেতিয়া বহুত বৃদ্ধি হ'ল জনসংখ্যাটো। আৰু এই সময়ছোৱাত দেশৰ জনসংখ্যাটো ইমান 185% কি হৈছিল বৃদ্ধি হোৱাৰ পৰিৱৰ্তে অসমৰ জনসংখ্যাটো 232% কি হৈছিল বৃদ্ধি পাইছিল। আৰু জনসংখ্যাৰ এই অস্বাভাৱিক বৃদ্ধিৰ মূল কাৰণটো হৈছিল আমাৰ বাংলাদেশৰ পৰা অসমলৈ অবাধ গতিত হোৱা অনুপ্ৰৱেশ। বাংলাদেশৰ পৰা যে মানুহকেইটা আহিছে, গতিকে আমাৰ অসমৰ একেবাৰে পাৰ্চেণ্টটো বাঢ়ি গৈছিল কিমান, 232%লৈকে। ঠিক আছে, নেক্সট চাব কুৱেশ্যন নম্বৰ 9। অসমলৈ প্ৰাচীন কালৰ পৰা বৰ্তমান সময়লৈকে হোৱা জনপ্ৰব্ৰজনৰ সোঁতবোৰ একাদিক্ৰমে উল্লেখ কৰা। চ' উত্তৰটো চাব, ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ লগতে অসম ৰাজ্যখনৰ বিশেষ ভৌগোলিক অৱস্থানৰ বাবে ইয়াৰ উত্তৰ পূব দক্ষিণ আৰু পশ্চিম দিশৰ পৰা নানা জনগোষ্ঠী আৰু ভাষাভাষীৰ লোকৰ প্ৰাচীন কালৰ পৰা বৰ্তমান সময়লৈকে এই ৰাজ্যখনলৈ আগমন ঘটি আহিছে। অসমৰ মনোমোহক প্ৰাকৃতিক পৰিৱেশ, প্ৰাচুৰ্যৰ পৰা জনসম্পদ, নদী উপত্যকাৰ সাৰুৱা মাটিৰ প্ৰচুৰ বৰষুণ আৰু নানা প্ৰজাতিৰ জীৱ জন্তু আৰু উদ্ভিদৰ উপস্থিতিয়ে প্ৰব্ৰজনকাৰীসকলক বাৰুকৈ আকৰ্ষণ কৰিছিল। আৰু সেই বিভিন্ন সময়ত অসমলৈ অনেক জনগোষ্ঠীৰ লোকৰ আগমন ঘটিছিল। ঠিক আছে, সমাজ বিজ্ঞানীসকলে মতে অসমলৈ আগমন ঘটা প্ৰথমটো আপোনাৰ জনস্ৰোত আছিল আপোনাৰ অস্তিক জনগোষ্ঠীৰ লোকসকল। ঠিক আছে, অস্তিক গোটেই আগতে আহিছিল, এওঁলোকে দক্ষিণ পূব এছিয়াৰ পৰা আহিছিল। ঠিক আছে, নেক্সট আৰু মেঘালয়ৰ খাচী আৰু জয়ন্তীসকলে এই জনগোষ্ঠীৰ লোক হয়। ঠিক আছে, খাচী আৰু জয়ন্তীয়াকেইটা। অ'কে, অসমলৈ অহা দ্বিতীয় জনগোষ্ঠী হৈছিল আপোনাৰ তিব্বতীয় বৰ্মন ভাষা হোৱা মধ্য আপোনাৰ মংগোলীয়সকল। ঠিক আছে, আৰু এওঁলোকে মধ্য এছিয়াৰ পৰা হিমালয় পৰ্বত অতিক্ৰম কৰি অসমলৈ আহিছিল আৰু অসমৰ পৰ্বত ভৈয়ামত বসবাস কৰি লৈছিল কৰিবলৈ লয়। আৰু ভৈয়ামত বাস কৰা আপোনাৰ জনজাতি বড়ো, মিচিং, তিৱা, দেউৰী, সোণোৱাল, কাছাৰী আৰু পাহাৰ অঞ্চলত বাস কৰা কাৰ্বি, উনিবাচা, কুকি, গাৰো, মাৰ, হাজং, ৰেংমা নহয় জেমি, নাগনগা আদি এই জনজাতিৰ লোকবিলাক তাৰ পৰা আহিছিল। ঠিক আছে, নেক্সট চাব মংগোলীয় জনগোষ্ঠীৰ লোকসকলৰ অহাৰ পিছত আৰ্যমূলৰ ভাষা কোৱা লোকসকলে গংগা সমভূমি অঞ্চলৰ পৰা অসমলৈ আহিছিল। আৰু এই লোক আছিল আমাৰ মূলতঃ ককেশীয় জনগোষ্ঠীৰ লোক। ঠিক আছে, ব্ৰাহ্মণ, কায়স্থ নহয় কলিতা, ৰাজযোগী, কৈৱৰ্ত আদি লোকৰ কি হয়, লোকসকল এই বংশৰে হয়। ঠিক আছে, 13 শতিকাৰ আপোনাৰ আৰম্ভণিতে হিন্দু আৰ্যমূলৰ ইছলাম ধৰ্মাৱলম্বী এডল লোক আমাৰ কুতুবুদ্দিন সেনাপতি মহম্মদ বিন বখতিয়াৰ খিলজিৰ নেতৃত্বত অসমত প্ৰৱেশ কৰিছিল। তেতিয়া এই মহম্মদ বিন খিলজি আছিল, তেতিয়া সিহঁতে প্ৰৱেশ কৰিছিল। পিছলৈ এই ইছলাম ধৰ্মী লোকসকলে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মুছলমান সম্প্ৰদায়ৰ সমাজ আৰু সংস্কৃতিটো গঢ়ি তোলে। আহোমসকলে মূলতঃ মংগোলীয় জনগোষ্ঠীৰ লোক হয়। ঠিক আছে, আৰু এই লোক চীন দেশৰ পৰা আহি ম্যানমাৰত সোমায় আৰু তাৰপিছত আমাৰ 1228 চনত খ্ৰীষ্টাব্দত আপোনাৰ চুকাফাৰ নেতৃত্ব আপোনাৰ পাটকাই পাৰ পৰা হৈ অসমলৈ আহে, উজনি অসমত আহোম ৰাজ্য স্থাপন কৰে। ঠিক আছে, কোচ ৰাজবংশীয় লোকসকল অসমৰ এটা উল্লেখযোগ্য জনগোষ্ঠী। কোচ ৰজা বিশ্বসংঘৰ নেতৃত্বত কোচসকলে অসম পশ্চিম প্ৰান্তত ৰাজ্য স্থাপন কৰি পিছত নামনি অসমৰ আপোনাৰ বৰদিনলৈকে সাম্ৰাজ্য বিস্তাৰ কৰে। ঠিক আছে, ব্ৰিটিছসকলে অসমৰ শাসনভাৰ লোৱাৰ পিছত এইটো চাব আপোনালোকে, এইটো বিস্তাৰটো এনেকৈ দিব। ঠিক আছে, বৰনদীলৈকে, ঠিক আছে, নামনি অসমৰ বৰনদীলৈকে সাম্ৰাজ্যটো কি কৰিছে, বিস্তাৰ কৰিছে। ঠিক আছে, তাৰপিছত চাব ব্ৰিটিছসকলে অসমৰ শাসনভাৰ লোৱাৰ পিছত তেওঁলোকৰ আপোনাৰ প্ৰশাসনীয়, অৰ্থনৈতিক আৰু বাণিজ্যিক কাম কাজ চলাবৰ বাবে, ঠিক আছে, সেই সময়ত বেংলং, তাৰপিছত বেংগল, বিহাৰ, উত্তৰ প্ৰদেশ, ৰাজস্থান নহয় আদিৰ পৰা দক্ষ লোকক অনা হৈছিল। ঠিক আছে, আৰু নেপালৰ পৰা নেপালী সম্প্ৰদায়ৰ লোকক বিশেষকৈ সৈন্য বাহিনী নিয়োগ কৰিবলৈ অনা হৈছিল আৰু চাহ খেতিৰ লগত জড়িত কাম কাজ চলাবলৈ মধ্য ভাৰতৰ আপোনাৰ চুটনাগপুৰ, ঠিক আছে, মালভূমি অঞ্চলৰ পৰা জনজাতিৰ লোকসকলক কি কৰা হৈছিল, চাহ বনোৱা হিচাপে অসমলৈ অনা হৈছিল, তাৰমানে চাহ বনাবৰ কাৰণে অনা হৈছিল। নেক্সট চাব কুৱেশ্যন নম্বৰ 10। অসমৰ আহোমসকলৰ জনগোষ্ঠীৰ পৰিচয় দাঙি ধৰা। উত্তৰটো চাব, আহোমসকলৰ মূলতঃ মংগোলীয় জনগোষ্ঠীৰ লোক হয় আৰু তেওঁলোকে চীন দেশৰ পৰা আহি ম্যানমাৰত সোমায় আৰু আমাৰ 1228 চনত খ্ৰীষ্টাব্দ চুকাফাৰ নেতৃত্বত উত্তৰ ম্যানমাৰৰ চান মালভূমিৰ পৰা সিহঁতে পটকা পাটকাই পৰ্বত পাৰ হৈ সিহঁতে আহোমসকলৰ অসমলৈ আহে আৰু উজনি অসমত তেওঁলোকৰ সাম্ৰাজ্য স্থাপন কৰে।
পৰৱৰ্তী সময়ত তেওঁলোকে প্ৰায় গোটেই ব্ৰহ্মপুত্ৰ উপত্যকা নিজৰ শাসনলৈ আনে আৰু গোটেই বস্তু তেওঁ নিজৰ আণ্ডাৰত আনি লৈছিল। আহোমসকলে অসমত প্ৰায় 600 বছৰ ৰাজত্ব কৰি অসমৰ সমাজ সংস্কৃতিলৈ বলিষ্ঠ অৱদান আগবঢ়াই গৈছিল। সম্প্ৰতি আহোমসকলে উজনি অসমৰ তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট, গোলাঘাট, লখিমপুৰ আৰু ধেমাজি জিলাৰ উপৰিও মধ্য অসমৰ মৰিগাঁও, মৰিগাঁও, নগাঁও আৰু শোণিতপুৰ জিলাত অগ্ৰধানকৈ কি হৈছিল ভাগ কৰি আছে। ঠিক আছে, এনেধৰণৰ মই কৈছিলোঁ চাব পৰিবহণ ব্যৱস্থাই অসমৰ অৰ্থনৈতিক উন্নতিত কিদৰে সহায় কৰিছে তোমাক আলোচনা কৰা। উত্তৰটো চাব, অসমত পৰিবহণ ব্যৱস্থাই ভালেখিনি সুবিধা কৰি দিছে। হাঁ, অসমৰ পথ পৰিবহণ, জল পৰিবহণ, ৰে'ল পৰিবহণ আৰু বিমান পৰিবহণ ব্যৱস্থাই চুকে চুকানে চুকে কোণে চুকে কোণে থকা ঠাইবোৰৰ মাজত সংযোগ ঘটাই ৰাজ্যখনৰ আভ্যন্তৰীণ অৰ্থনীতি বৃদ্ধিত অৰিহণা যোগাইছে। নহয় বস্তুটো বাঢ়ি আছে। পৰিবহণ ব্যৱস্থাই আপোনাৰ বা গাঁওবিলাকৰ চহৰৰ সৈতে আৰু ভিতৰুৱা ভিতৰীয় কিছুমান উন্নত অঞ্চলৰ উন্নত অঞ্চলসমূহৰ সৈতে সংযোগ স্থাপন কৰাৰ উপৰিও উৎপাদন বৃদ্ধি, বজাৰ সম্প্ৰসাৰণ আৰু অৰ্থনৈতিক উন্নতিৰ মৌলিক প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ আগবাঢ়িছে। ঠিক আছে, নেক্সট 12 নম্বৰ কুৱেশ্যনটো চাব, অসমৰ জল পৰিবহণৰ বিষয়ে এইটো চমু টুকা লিখা, চমু টুকা লিখিব দিছে। তো অসমৰ জল পৰিবহণ ব্যৱস্থাটো মূলতঃ আভ্যন্তৰীণ জল পৰিবহণ ব্যৱস্থা। ভাৰতৰ মুঠ জল সম্পদৰ আমাৰ 32% অধিকাৰী অসমত ব্ৰহ্মপুত্ৰ, বৰাক আৰু ইয়াৰ উপনৈসমূহে মিলি এক বিস্তৃত জলপথৰ সৃষ্টি কৰিছে। শদিয়াৰ পৰা আপোনাৰ ধুবুৰীলৈ এই ইমান কিলোমিটাৰ, তাৰমানে 891 কিলোমিটাৰ আৰু বৰাকৰ আপোনাৰ 1-2-1 কিলোমিটাৰ নাৱে জলপথ আছে, হয় আছে, হয়নে নহয়? উল্লেখযোগ্য যে ব্ৰহ্মপুত্ৰ নাৱে উপজলপথটো আমাৰ 1988 হাঁ ইমান চনত আমাৰ ভাৰতৰ দ্বিতীয়টো ৰাষ্ট্ৰীয় জলপথৰূপে ঘোষণা কৰা হৈছিল। কেতিয়া কৰা হৈছিল? 1988 হাঁ আনহাতে বৰাক নদীৰ ওপৰত থকা এইটো চাব, এইটো বস্তু আপোনাৰ ভেৰি ইম্পৰ্টেণ্ট, এটা 1 নম্বৰ কুৱেশ্যন ইয়াৰ পৰা বনাব পাৰি, পাৰেনে নোৱাৰি, হয়নে? গতিকে যিমান মই আনচাৰ্ছবিলাক দি আছোঁ তাতে ভালকৈ চাব প্ৰতিটো লাইন, কাৰণ প্ৰতিটো লাইনৰ পৰা আপুনি 1 মাৰ্ক কুৱেশ্যন পাই যাব। আৰু আপোনালোকে জানে যে এইবাৰ 50% কি হ'ব, 1 মাৰ্ক কুৱেশ্যন এম চি কিউ আহিব, গতিকে আপোনালোকে প্ৰতিটো আনচাৰ ধুনীয়াকৈ পঢ়িব যাতে 1 মাৰ্কৰ আনচাৰ্ছবিলাক ইজিলি আপোনালোকে মানে কি বুলি কয় উত্তৰ দিব পাৰিব পৰীক্ষাত। ঠিক আছে, তাৰ কাৰণে চেষ্টা কৰিব। এতিয়া নেক্সট চাব, আনহাতে বৰাক নদীৰ ওপৰত থকা জলপথটো 2013 চনত ভাৰত চৰকাৰে শ্ৰেষ্ঠ শাস্তি জলপথ ৰূপে কি কৰিছিল, স্বীকৃতি দিছিল। আৰু এই দুটা জলপথৰ ৰেল চলাচল কৰা জাহাজৰ সহায়ত কম খৰচত মাল বস্তু পৰিবহণ কৰি অসমৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনৈতিক উন্নয়নত কি হৈছিল অৰিহণা যোগাইছিল। ঠিক আছে, অসমত জল পৰিবহণ ব্যৱস্থাৰ উন্নতিৰ অৰ্থে দুটা চৰকাৰী সংস্থাৰ প্ৰচেষ্টা চলাইছিল হাঁ চলাই আছে। আৰু তাৰো এটা হৈছে আপোনাৰ কেন্দ্ৰীয় আভ্যন্তৰীণ জল পৰিবহণ নিগম আৰু আনটো হৈছে আপোনাৰ আভ্যন্তৰীণ জল পৰিবহণ সঞ্চালকালয়। ঠিক আছে, পাণ্ডু, ধুবুৰী আদিকে ধৰি ব্ৰহ্মপুত্ৰৰ সৰু ডাঙৰ কেইবাটাও নদী বান্দৰ অসমত আছে। আৰু বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰ, বৰাক আৰু ইহঁতৰ আপোনাৰ উপনৈবিলাকত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ 3টা মণ্ডলত সৰুমুঠ আপোনাৰ 96 ঠিক আছে 96খন কি হৈছে ফেৰী চলি আছে। আৰু যাত্ৰী আৰু মাল বস্তু কঢ়িয়াবলৈ ব্ৰহ্মপুত্ৰ দুই পাৰত আমাৰ 30 দূৰতকৈও বেছি নহয় ফেৰীঘাট আছে। আৰু ইয়াৰ উপৰিও আপোনাৰ ৰাজ্যখনৰ সুচল পথ পৰিবহণ ব্যৱস্থা নথকা ভিতৰুৱা অঞ্চলবিলাকক সামৰি যাত্ৰী আৰু বয় বস্তু কঢ়িয়াবৰ বাবে বিভাগটোৱে আমাৰ 61খন কি কৰিছে জাহাজ চলাচলৰ ব্যৱস্থা কৰিছে। ঠিক আছে, তাৰোপৰি ব্যক্তিগত মালিকানাধীন ভালেমান ফেৰী সেৱা আৰু ভুটভুটি সেৱা সংগঠিত অসংগঠিত খণ্ডটো চলি আছে। তাৰমানে এইখিনি ব্যৱস্থাটো লোৱা হৈছে যাতে জল মানে ৰথেদি জলপথেদি ধুনীয়াকৈ বস্তুটো আনা নিয়া কৰা হ'ব। ঠিক আছে, কম সময়তে। নেক্সট চাব, অসমৰ পৰিবহণ ব্যৱস্থাৰ উন্নয়ন অনুৰায় হিচাপে দেখা যায় 5টা প্ৰধান কাৰণ উল্লেখ কৰা। তো উত্তৰটো চাব, অসমৰ পৰিবহণ ব্যৱস্থাৰ উন্নয়নৰ অন্তৰায় হাঁ হিচাপে দেখা দিয়া প্ৰধান কাৰণবোৰ হৈছে, প্ৰথমটো চাব পৰ্বত, পাহাৰ, পৰ্বত, সমভূমি, মালভূমি, প্লাৱনভূমি, জলাশয় আদিৰে বৈশিষ্ট্যপূৰ্ণ অসমৰ ভিন্ন ভূপ্ৰকৃতিৰ বাবে যাতায়াত ব্যৱস্থা সম্প্ৰসাৰণ কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হয়। দ্বিতীয় পইণ্টটো চাব, পাতবাট নিৰ্মাণ আৰু মেৰামতিৰ বাবে অসমৰ মাটি গুণাগুণ ঠাই বিশেষ সিমান উপযুক্ত নহয়। তাৰোপৰি বাৰিষা কালত হোৱা প্ৰচুৰ বৰষুণ বাবে বাট পথ সহজে নষ্ট হৈ যায়। ঠিক আছে, আকৌ বাট পথ নিৰ্মাণৰ ক্ষেত্ৰত উপযুক্ত আধুনিক কৌশল আৰু প্ৰযুক্তি ব্যৱহাৰ নকৰাৰ ফলত কি হয়, কম দিনৰ ভিতৰতে কি হয়, বাট পথৰ অৱস্থাটো শোচনীয় হয়। ঠিক আছে, তৃতীয় পইণ্টটো চাব, অসমত পৰ্যটন উদ্যোগৰ বিকাশৰ বাবে প্ৰচুৰ সম্ভাৱনা আছে যদিও ইয়াৰ উন্নয়নৰ বাবে এতিয়াও যথাযথ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। ঠিক আছে, যথোপযুক্ত আৰু পৰ্যটন উদ্যোগৰ বিকাশৰ ক্ষেত্ৰত গুৰুত্ব দিলে ৰাজ্যখনৰ পৰিবহণ ব্যৱস্থাটো উন্নত লাভ কৰিব। ঠিক আছে, কৰোণা পাণ্ডে চাব, সময়ে সময়ে উদ্ভৱ হোৱা গোষ্ঠীগত আৰু সাম্প্ৰদায়িক সমস্যাৰ লগতে উগ্ৰপন্থীৰে সমস্যাৰ ফলত সৃষ্টি হোৱা সামাজিক আৰু
আৰুতো এনেকৈ দিব ৰাজনৈতিক, এইটো বেলেগ বেলেগকৈ দিব হা, ৰাজনৈতিক অস্থিৰতাৰ বাবে ৰাজ্যখনত দেখি বিদেশী বিনিয়োগ হ্ৰাস পাইছে আৰু ইয়াৰ ফলত বেপাৰ বাণিজ্য সম্প্ৰসাৰণ সীমিত হৈছে আৰু পৰিবহণ ব্যৱস্থাও বাধাগ্ৰস্ত হৈছে। ঠিক আছে, পাঁচ নম্বৰ হিচাপে ৰাজ্যখনৰ পিছপৰা পৰিবহণ ব্যৱস্থাৰ সম্প্ৰসাৰণ আৰু উন্নয়নৰ বাবে চৰকাৰ গ্ৰহণ কৰা আঁচনিসমূহ নিৰ্ধাৰিত সময়ত আৰু সঠিক ৰূপত কাৰ্যকৰী নকৰাৰ বাবে পৰিবহণ ব্যৱস্থা দ্ৰুত উন্নয়নৰ সম্ভৱটো হৈ উঠা নাই। এইকেইটা পাঁচটা পাৰ্ট লিখি ল'ব। ঠিক আছে, নেক্সট হ'ব কুৱেশ্যন ফৰেইন সম্পদ বুলিলে কি বুজা, কি বুজায় হা, অসমৰ প্ৰধান প্ৰাকৃতিক সম্পদবোৰ কি কি। মানুহৰ জীৱন ধাৰণৰ বাবে প্ৰয়োজনীয় সকলোবোৰ বস্তুকেই সম্পদ বোলা হয় আৰু বায়ু, পানী, সূৰ্য ৰশ্মি, মাটি, গছ গছনি, ফল মূল, খনিজ পদাৰ্থ আদি আটাইবোৰেই মানুহৰ বাবে লাগতিয়াল হয় আৰু সেয়ে এইবোৰ কি হয়, সম্পদ বুলি কোৱা হয়। বেছিভাগ সম্পদ কি আছে, প্ৰকৃততে উপলব্ধ হয় আৰু মানুহে সম্পদৰ সৃষ্টি কৰে। অসমৰ প্ৰধান সম্পদ প্ৰাকৃতিক সম্পদবোৰ হৈছে ভূমি সম্পদ, বনজ সম্পদ, খনিজ সম্পদ আৰু জল সম্পদ। ঠিক আছে, এইবিলাক হৈছে আমাৰ প্ৰধান প্ৰাকৃতিক সম্পদ। ঠিক আছে, নেক্সট কুৱেশ্যন 15 চাব, অসমৰ প্ৰধান আপোনাৰ তেল ক্ষেত্ৰসমূহ কি কি উল্লেখ কৰা হয়নে, তেল ক্ষেত্ৰ। 17 চাব, অসমৰ প্ৰধান তেল ক্ষেত্ৰসমূহ হৈছে আপোনাৰ ডিগবৈ, নহয় নাহৰকটীয়া, মৰাণ, হুগলীজান। ঠিক আছে, হুগলীজান, তাৰপিছত আছে আপোনাৰ ৰুদ্ৰসাগৰ এনেকৈ দিব, লকুৱা, গেলেকী, বৰহোলা আৰু আমগুৰি। ঠিক আছে, এইকেইটা আছে আমাৰ তৈল সত্ৰসমূহ। ঠিক আছে, নেক্সট 100 নম্বৰ কৈছিলোঁ চাব, অসমখনৰ জলসম্পদৰ বিষয়ে চমুকৈ লিখা। ত' উত্তৰটো চাব, অসমখনৰ জলসম্পদ চহকী ৰাজ্য হয়নে নহয়। অসমত পৰ্যাপ্ত পৰিমাণে পৃষ্ঠ জল আৰু ভূতল জল আছে আৰু প্ৰচুৰ বৰষুণ গোটেই বছৰ ধৰি বৈ থকা নদ নদীৰ জল প্ৰৱাহৰ পিতনি, জলা আদ্ৰভূমি আদি জলৰাশিয়ে অসমৰ পৃষ্ঠজল সম্পদ সমৃদ্ধ কৰি ৰাখিছে। ৰাজ্যখনৰ দুখন প্ৰধান নদী ব্ৰহ্মপুত্ৰ আৰু বৰাক আৰু ইহঁতৰ অসংখ্য উপনৈবোৰ দেশৰ প্ৰায় 1/3 জলসম্পদ বহন কৰি ৰাখিছে। ৰাজ্যখনৰ অলে সৰু বৰ পিতনি আৰু জলাহৰ উপৰিও প্ৰায় 3,000ৰো অধিক আদ্ৰভূমি আছে। এইবোৰত নানা প্ৰকাৰৰ মাছ আৰু ভিন্ন প্ৰজাতিৰ জলজ উদ্ভিদ পোৱা যায়। পৃষ্ঠজল সাধাৰণতে বোৱতী নদীৰ জলৰাশি কৃষি কাৰ্যৰ লগতে ঘৰুৱা প্ৰয়োজনত উদ্যোগ আৰু জল পৰিবহণ খণ্ডত ব্যৱহাৰ হৈ আছে। ঠিক আছে, আনহাতে সমগ্ৰ ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ ভূতল জলসম্পদ প্ৰচুৰ পৰিমাণে অনুষ্ঠিত হৈ আছে। সমভূমি অঞ্চলত ভূমপৃষ্ঠৰ পৰা 5 মিটাৰ গভীৰতাৰ ভিতৰতে ভূতল জলস্তৰ পোৱা যায়। তাৰমানে তলৰ ফালে 5 মিটাৰ যাব লাগিব, তেতিয়া আমি ভূ জলস্তৰটো পাম। পৃষ্ঠ আপোনাৰ জলৰাশিৰ দৰে এইটো একেলগে দিব। ভূতল জলৰাশিটো আপোনাৰ ৰাজ্যখনৰ কৃষিৰ উপৰিও ঘৰুৱা আৰু ঔদ্যোগিক ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। ঠিক আছে, নেক্সট চাব, 17 নম্বৰ কুৱেশ্যনটো, অসমৰ প্ৰাকৃতিক সম্পদসমূহৰ অৱক্ষয়ৰ কাৰণবোৰ কি কি। চ' উত্তৰটো চাব, জনসংখ্যা বৃদ্ধি প্ৰথমটো হ'ব, পইণ্টটো হ'ব জনসংখ্যা বৃদ্ধি। অবাধ হাৰত বৃদ্ধি হ'ব পোৱা জনসংখ্যাৰ প্ৰকৃতিৰ সম্পদৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলাইছে। নন অঞ্চলত মানুহৰ বসতি হোৱাৰ ফলত অৰণ্য, কৃষিভূমি আদিবোৰ সংকুচিত হৈ আছে, হৈ আহিছে। বহুতো জীৱ জন্তু বিলুপ্তি হৈ পাইছে হয়নে, বহুতকেইটা নোহোৱা হৈ গৈছে। সম্পদৰ অপব্যৱহাৰ, চ' এতিয়া নেক্সট পইণ্টটো চাম আমি, সম্পদ অপব্যৱহাৰ। চ' প্ৰাকৃতিক সম্পদসমূহৰ প্ৰকৃতিৰ মুক্তদান বুলিও কোৱা হয়, কিন্তু এই পৰ্যন্ত মানুহ ইয়াৰ সদব্যৱহাৰ কৰিলে শিকাই নাই। তাৰমানে বস্তুটো ভালকৈ যে ব্যৱহাৰ কৰিব লাগে সেইটো বস্তু মানুহে শিকাও নাই, কৰাও নাই। সম্পদ ব্যৱহাৰৰ ক্ষেত্ৰত মানুহৰ অদূৰদৰ্শী মনোভাৱে দেখা যায় হয়নে। গৰম পইণ্টটো চাওক, বিজ্ঞানসন্মত পৰিকল্পনাৰ অভাৱ। সম্পদ সংৰক্ষণৰ ক্ষেত্ৰত উপযুক্ত নীতি আঁচনি প্ৰস্তুত কৰি তাক বাস্তৱিক কৰিবলৈ ব্যক্তিগত, সামাজিক বা চৰকাৰী পৰ্যায়ত তৎপৰতা দেখিবলৈ পোৱা নাযায়। আৰু বহু সময়ত চৰকাৰীভাৱে কোনো পদক্ষেপ নল'লেও জনসাধাৰণৰ মাজত সচেতনতাৰ অভাৱে সেইবোৰ অৰ্থহীন কৰে। ঠিক আছে, নেক্সট 9 নম্বৰটো চাব, পৰিৱেশ প্ৰদূষণ। ত' মানুহৰ অভিৱেশক কাম কাজবোৰৰ ফলত কি হৈছে, পৰিৱেশ প্ৰদূষণ দ্ৰুত গতিত বৃদ্ধি পাইছে। নিৰ্বনানীকৰণ, উদ্যোগীকৰণ, নগৰীকৰণ আদি প্ৰক্ৰিয়া ব্যৱহাৰ প্ৰকাৰৰ ফলত, ঠিক আছে, সম্পদৰ ওপৰত অত্যাধিক হেঁচা পৰিছে। আৰু বায়ু, মাটি আৰু পানীৰ প্ৰদূষণে আমাৰ চাৰিওফালে থকা প্ৰাকৃতিক সম্পদৰ ওচৰত বিৰূপ প্ৰভাৱ পেলাইছে। ঠিক আছে, নেক্সট 18 নম্বৰ কুৱেশ্যনটো, বৰ্ধিত জনসংখ্যা প্ৰাকৃতিক সম্পদৰ ওপৰত কেনেদৰে প্ৰভাৱ পেলাইছে। উত্তৰটো চাব, আপোনাৰ প্ৰাকৃতিক সম্পদ চহকী অসম ৰাজ্যখনৰ প্ৰাকৃতিক সম্পদ ৰাজি বৰ্তমান সুৰক্ষিত অৱস্থাত নাই, হয়নে নহয়, বস্তুটো সুৰক্ষাৰ অৱস্থাত নাই। যিদিনে কি হৈছে, প্ৰাকৃতিক সম্পদবোৰ ক্ষয় হ'বলৈ ধৰিছে, তাৰমানে বস্তুটো ক্ষয় হৈ আছে, সম্পদকেইটা কম হৈ আছে। বৰ্তমান সময়ত প্ৰাকৃতিক কাৰকবোৰতকৈ মানৱজনিত কাৰকবোৰ বেছি প্ৰভাৱশালী ৰূপত সক্ৰিয় হৈ পৰিছে। আমাৰ যোৱা কেইটামান দশকত অসমৰ জনসংখ্যা দ্ৰুতগতিৰে বৃদ্ধি হৈ পাইছে।
ফলস্বৰূপ কি হৈছে, প্ৰাকৃতিক পৰিৱেশৰ ওপৰত জনসংখ্যাৰ জনসংখ্যা বৃদ্ধিব হাঁ হেঁচা পৰে বাঢ়ি গৈছে, হয়নে? জনসংখ্যা বৃদ্ধিৰ ফলত কি হৈছে, বিশেষকৈ জনবসতিৰ প্ৰসাৰ ঘটিছে আৰু খাদ্য শস্যৰ উৎপাদন বৃদ্ধি কৰিবলগীয়া হৈছে। কোনো ঠাইত হাবি আপোনাৰ জংঘল পৰিষ্কাৰ কৰি আকৌ কোনো ঠাইত জলাশয় আদি পুতি মানুহে বসতি কৰিবলৈ লৈছে। তদুপৰি সাৰুৱা ফল হোৱা কৃষিভূমি বসতিৰ বাবে ব্যৱহাৰ কৰা হৈছে। আৰু এইদৰে জনবসতি সম্প্ৰসাৰণ ফলত বনাঞ্চল, জলাশয়, আদ্ৰভূমি, কৃষিভূমি আদি মূল্যৱান সম্পদবোৰ ক্ৰমে হ্ৰাস পাই গৈছে, ঠিক আছে, আহিছে। জনসংখ্যাৰ হেঁচাত ভূমিৰ ব্যৱহাৰৰ এইটো একেলগে দিব পৰিৱৰ্তন হৈছে আৰু অনুচিতভাৱে ভূমিৰ ব্যৱহাৰ কৰা হৈছে। আৰু ইয়াৰ ফলত কি হৈছে, ভূমি ক্ষয়, ভূমিৰ উৰ্বৰতা হ্ৰাস, মৃত্তিকা প্ৰদূষণ আদি সমস্যাৰ সৃষ্টি হৈছে, ঠিক আছে। বৰ্ধিত জনসংখ্যাৰ বাবে অধিক খাদ্য শস্য উৎপাদন গুৰুত্ব দিবলগীয়া হোৱাত আপোনাৰ কৃষিভূমিৰ প্ৰয়োজন হৈছে। কিন্তু জনবসতিৰ বাবেও কৃষিভূমিৰ প্ৰয়োজন হোৱা ৰাজ্যখন কৃষিভূমি হ্ৰাস হ'বলৈ ধৰিছে। সেয়েহে মানুহে অৰণ্য আৰু আৰু আৰ্দ্ৰভূমি কৃষিভূমিলৈ পৰিৱৰ্তন কৰিব কৃষি কাৰ্য সম্প্ৰসাৰণ ঘটাইছে। আকৌ অধিক শস্য উৎপাদনৰ উদ্দেশ্য কৃষিভূমিত অত্যাধিক ৰাসায়নিক সাৰ প্ৰয়োগ কৰাৰ ফলতো কৃষিভূমিৰ প্ৰাকৃতিক গুণাগুণ নষ্ট কৰিছে, হয়নে? মানুহৰ কাৰ্যকলাপৰ দ্বাৰা বন সম্পদো আক্ৰান্ত হৈছে আৰু তাৰমানে বন সম্পদটো নোহোৱা কৰিছে মানুহকেইটাই। মানুহৰ ব্যক্তিগত ব্যৱহাৰ উদ্যোগ কল কাৰখানা আৰু বিভিন্ন ধৰণৰ নিৰ্মাণ কাৰ্য আদি প্ৰয়োজনীয় কাঠৰ বাবে, হয়নে? কাঠৰটো এনেকৈ দিব, প্ৰয়োজনীয় কাঠৰ বাবে মানুহে অবাধ হাৰত বন সম্পদ ধ্বংস কৰি থকা হৈছে। সময়মতে যদি ইয়াক ৰোধ কৰিব পৰা নাযায় তেনেহ'লে কি হ'ব, তেন্তে অচিৰে অসমৰ বন সম্পদটো ধ্বংস শেষ হৈ যাব পাৰে, ঠিক আছে। আৰু সেইদৰে ৰাজ্যখন বিশেষকৈ পৰিবহণ, উদ্যোগ আৰু শক্তিখণ্ডৰ উন্নয়নৰ অৰ্থে খনিজ সম্পদবোৰৰ ব্যৱহাৰ ক্ৰমাৎ বৃদ্ধি পাইছে আৰু নিশ্চিতভাৱে এদিন এই অনৱীকৰণযোগ্য সম্পদৰাজিৰ ভাণ্ডাৰটো উদংগ হৈ পৰিব, ঠিক আছে। বৰ্তমান সময়ত আপোনাৰ মানুহৰ অৰ্থনৈতিক কাম কাজত পৰিসৰটো বৃদ্ধি পাইছে আৰু অসমত নগৰীকৰণ আৰু উদ্যোগীকৰণ প্ৰক্ৰিয়া ক্ৰমশঃ অগ্ৰসৰ হৈছে আৰু ফলত কি হৈছে, প্ৰাকৃতিক সম্পদসমূহৰ ওপৰত ইয়াৰ প্ৰত্যক্ষ আৰু অপৰোক্ষ প্ৰভাৱটো পৰিছে। উপযুক্ত পৰিকল্পনা অবিহনে নগৰীকৰণ আৰু উদ্যোগীকৰণ প্ৰক্ৰিয়া অব্যাহত থাকিলে ৰাজ্যখনৰ বায়ু, পানী, মাটি সকলো প্ৰদূষিত হ'ব, ঠিক আছে। নেক্সট চাব কুৱেশ্যন 92, অসমৰ বৃহৎ জনসংখ্যা ৰাজ্যখনৰ বোজা বা সমস্যানে সম্পদ না আলোচনা কৰা। উত্তৰ চাব, বৰ্ধিত জনসংখ্যাৰ সমস্যাই ৰাজ্যখনত বহুতো সমস্যাৰ সৃষ্টি কৰিছে। 2011 চনত লোকবিয়াৰ মতে অসমৰ মুঠ জনসংখ্যা ইমান লাখ পুৰুষ আৰু ইমান লাখ মহিলা হয়, ঠিক আছে। ৰাজ্যখনৰ মুঠ জনসংখ্যাৰ আপোনাৰ 73% লোক শিক্ষিত আৰু ইয়াৰ ভিতৰত পুৰুষৰ শিক্ষিত হাৰ আপোনাৰ 78% নহয় আৰু মহিলাৰ শিক্ষিত 67%। নগৰ আৰু গাঁৱৰ শিক্ষিতৰ হাৰ ক্ৰমে 88% আৰু 70% হয়। বয়সৰ ভিত্তিত দেখা যায় যে চীন, জাপান আদি ৰাষ্ট্ৰৰ দৰে ভাৰত বা অসমৰ জনসংখ্যা বয়স্ক লোকৰ দ্বাৰা ভাৰাক্ৰান্ত নহয়, ঠিক আছে। অসমৰ মুঠ জনসংখ্যাৰ 35%, তাৰ মানে 35% লোকৰ বয়স আমাৰ 15ৰ পৰা আমাৰ 34 বছৰলৈ বয়সৰ হয় আৰু অফুৰন্ত কৰ্মদক্ষতাৰ সম্ভাৱনা থকা যোন যুৱ প্ৰজন্মই হাঁ ৰাজ্যখনৰ জনসংখ্যাৰ এক বুজল অংশক প্ৰতিনিধিত্ব কৰিছে। আৰু এই বৃহৎ যুৱ শক্তি সঠিকভাৱে পৰিচালিত কৰি শিক্ষা দীক্ষা বৃদ্ধি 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 বুদ্ধিবৃত্তি কাৰিকৰী দক্ষতা আদিৰ ক্ষেত্ৰত উপযুক্ত কৰি গঢ়ি তুলিব লাগিব। আনহাতে সমাজৰ দুৰ্বল শ্ৰেণীৰ লোকসকলে, বিশেষকৈ দৰিদ্ৰ জনসাধাৰণ, দৈহিকভাৱে অক্ষম লোকসকল আৰু মহিলাসকলৰ সবলীকৰণৰ বাবে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিলেহে আপোনাৰ প্ৰকৃতাৰ্থ মানৱ সম্পদৰ উন্নয়ন সম্ভৱ হ'ব, ঠিক আছে। তাৰোপৰি দিনক দিনে বৃদ্ধি পাই থকা জনসংখ্যা নিয়ন্ত্ৰণ কৰাৰো প্ৰয়োজন আহি পৰিছে। তেতিয়াহে মানৱ সম্পদৰ উন্নয়নৰ ক্ষেত্ৰত, ঠিক আছে, থকা পৰিকল্পনাবোৰ সফলভাৱে ৰূপায়ণ কৰিব পৰা যাব, ঠিক আছে। নেক্সট চাব 20 নম্বৰ কুৱেশ্যনটো, অসমত মানৱ সম্পদ গঢ়িবলৈ কেনে পদক্ষেপ গ্ৰহণ কৰিব লাগে। উত্তৰটো চাব, অসমত দিনে দিনে বৃদ্ধি পাই থকা জনসংখ্যা সময়মতে নিয়ন্ত্ৰণ কৰিব নকৰিলে আৰু বৃহৎ জনসংখ্যা মানৱ সম্পদ হিচাপে গঢ়ি তুলিব নোৱাৰিলে জনসংখ্যাৰ সমস্যাই ৰাজ্যখনত ব্যাপক ৰূপ ধাৰণ কৰিব। ৰাজ্যখন মুঠ জনসংখ্যাৰ আপোনাৰ 73% লোক শিক্ষিত হয় আৰু ইয়াৰ ভিতৰত পুৰুষৰ সংখ্যা হাৰটো 78% আৰু মহিলাৰ শিক্ষিত হাৰটো আপোনাৰ 67% হয়। নগৰ আৰু গাঁৱৰ শিক্ষিত হাৰটো আপোনাৰ ক্ৰমে 88% আৰু 70% হয়, ঠিক আছে। বয়সৰ ভিত্তিত দেখা যায় যে চীন, জাপান আদি ৰাষ্ট্ৰৰ দৰে ভাৰত বা অসমৰ জনসংখ্যা বয়স্ক লোকৰ দ্বাৰা ভাৰাক্ৰান্ত নহয়। অসমৰ মুঠ জনসংখ্যাৰ আপোনাৰ 35% লোকসকলে আপোনাৰ 15ৰ পৰা 34 বছৰলৈ বয়সৰ। এইটো বস্তু অলপ আগতে মই আৰু একবাৰ দিছিলোঁ, হয়নে? বস্তুটো একেই, বস্তুটো বাৰে বাৰে যিটো সুধি আছে একেই বস্তুটো সোমাব লাগিব, হয়নে নহয়?
কাৰণ তথ্যকেইটা আমি চেঞ্জ কৰিব নোৱাৰোঁ, সেই বস্তু সোমাব পাৰে পাৰে। অ'কে, উপৰন্ত কৰ্মদক্ষতাৰ সম্ভাৱনা থকা যুৱ প্ৰজন্মই ৰাজ্যখনৰ জনসংখ্যাৰ এক ওজন অংশক প্ৰতিনিধিত্ব কৰিছে আৰু এই বৃহৎ যুৱ শক্তিক সঠিকভাৱে পৰিচালিত কৰি শিক্ষা দীক্ষা বুদ্ধিমতী বুদ্ধিবৃত্তি কাৰিকৰী দক্ষতা আদিৰ ক্ষেত্ৰত উপযুক্ত কৰি গঢ়ি তুলিব লাগিব। আনহাতে আপোনাৰ সমাজৰ দুৰ্বল শ্ৰেণীৰ লোকসকলে, বিশেষকৈ দৰিদ্ৰ জনসাধাৰণ, দৈহিকভাৱে সক্ষম আপোনাৰ লোকসকল আৰু মহিলাসকলৰ সবলীকৰণৰ বাবে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিলেহে প্ৰকৃতাৰ্থ মানৱ সম্পদৰ উন্নয়ন সম্ভৱ হ'ব। ঠিক আছে, নেক্সট আপোনাৰ 21 নম্বৰ কুৱেশ্যনটো চাব, অসমৰ অৰ্থনৈতিক কৃষি খণ্ডৰ ভূমিকা সম্পৰ্কে চমুকৈ আলোচনা কৰক। উত্তৰটো চাব, অসম এখন আপোনাৰ কৃষি প্ৰধান ৰাজ্য হয় আৰু অসমৰ সৰহসংখ্যক লোক কৃষিৰ লগত জড়িত হৈ আছে। ঠিক আছে, অসমৰ অৰ্থনীতিৰ মূল ভেটি হৈছে কৃষি। অ'কে, অসমৰ মুঠ কৰ্ম নিয়োজিত লোকৰ ভিতৰত আপোনাৰ 53%, ঠিক আছে, তাৰমানে ইয়াৰ শতাংশতকৈ অধিক লোক আপোনাৰ কৃষিখণ্ডত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে জড়িত হৈ আছে, তাৰমানে ইমান মানুহকেইটা কৃষিৰ ওপৰতে নিৰ্ভৰ হৈ আছে। ঠিক আছে, কৃষিখণ্ডৰ লগত জড়িত উদ্যোগসমূহ হৈছে আপোনাৰ বন পালন উদ্যোগ, চাহ উদ্যোগ, ৰেচম উদ্যোগ, বৰবৰ উদ্যোগ, খাদ্য বস্তু প্ৰস্তুতকৰণ উদ্যোগ, কাগজ উদ্যোগ নহয়, তাৰপিছত আছে মীন পালন আৰু পশুপালন। ঠিক আছে, এইকেইটাই মেইনলি উদ্যোগকেইটা হৈছে আমাৰ অসমৰ। খাদ্য প্ৰস্তুতকৰণ উদ্যোগ নতুনকৈ সম্প্ৰসাৰিত উদ্যোগ বুলিব পাৰি, এইটো নতুনকৈ আহিছে বুলি ক'ব পাৰি। হা, সম্প্ৰসাৰিত আপোনাৰ সময়ত অসমত খাদ্য প্ৰস্তুতকৰণ উদ্যোগৰ গুৰুত্ব, ঠিক আছে, গুৰুত্ব বৃদ্ধি পাই আহিছে আৰু অসমৰ হাবি বনত পোৱা ফল মূল, শাক পাচলি, জাতীয় উদ্ভিদ আৰু বনৌষধীয় উদ্ভিদ এতিয়াও ব্যৱসায়িক ভিত্তিত গঢ়ি উঠা নাই। ঠিক আছে, ৰেচম উদ্যোগৰ অসমৰ এটা প্ৰধান কৃষিভিত্তিক উদ্যোগ আৰু অসমত পৰম্পৰাগতভাৱে 3 বিধ ৰেচম, এৰী, মুগা আৰু নুনি পাট উৎপাদন কৰা হয়। ভাৰতত উৎপাদন হোৱা এৰী সূতাৰ 65%, আমাৰ 65% কি হৈছে উৎপাদিত হয় অসমত। অ'কে, নুনি সূতাৰ উৎপাদন সিমান বেছি নহয়, এইটো বহুত কম হয়। অসমত মুগা সূতাৰ পৃথিৱী বিখ্যাত হয়, হয়নে নহয়? আৰু ভাৰতবৰ্ষৰ মুঠ উৎপাদিত মুগা সূতাৰ আপোনাৰ 97% নহয় অসমত উৎপাদিত হয়। ৰেচম উৎপাদনৰ লগত হস্ততাঁত উদ্যোগটো অসমত উন্নয়ন ঘটিছে। বৰ্তমান অসমত আমাৰ 13 লাখতকৈও অধিক তাঁতশাল আছে আৰু প্ৰায় 25 লাখ লোক প্ৰত্যক্ষ আৰু অপৰোক্ষভাৱে বয়ন উদ্যোগৰ লগত কি হৈছে জড়িত হৈ আছে। ঠিক আছে, চাহ খেতিৰ লগতে আমাৰ ৰবৰ খেতিও অসমত লাহে লাহে জনপ্ৰিয় হৈ পৰিছে আৰু 2012-13 বৰ্ষত, ঠিক আছে, অসমত আমাৰ 34.5 তাৰমানে 34.5 হেক্টৰ মাটিত ৰবৰ খেতি কৰা হৈছে, হয়নে? ৰবৰ উৎপাদনৰ বাবে অসমত প্ৰচুৰ সম্ভাৱনা থকালৈ চাই ভাৰতৰ ৰবৰ বৰ্ডে দ্বাদশ পঞ্চ বাৰ্ষিক পৰিক্ৰমাৰ শেষত ৰবৰ খেতি 2 লাখ হেক্টৰলৈ সম্প্ৰসাৰিত কৰাৰ আঁচনিটো গ্ৰহণ কৰিছে, এইখিনি আঁচনিটো লৈছে। হা, চাহ উদ্যোগ অসমৰ আটাইতকৈ বৃহৎ কৃষিভিত্তিক উদ্যোগ আৰু অসমৰ চাহৰ গোটেই বিশ্বজুৰি সুনাম আছে। অসমৰ অৰ্থনীতিত চাহে এক উল্লেখযোগ্য ভূমিকা পালন কৰি আহিছে আৰু 2012 চনৰ তথ্যমতে অসমত মুঠ ইমানখন চাহ বাগিচা আছে আৰু ইমানখন ক্ষুদ্ৰ চাহ বাগিচা আছে। ঠিক আছে, 2012 চনত অসমত প্ৰায় আমাৰ 590,000 টন চাহ উৎপাদন কৰা হৈছিল বস্তুটো উৎপাদন কৰা হৈছিল। চাহ উদ্যোগত গড়ে দৈনিক 1 লাখ লোক নিয়োজিত হৈ আছে। ভাৰতৰ চাহ বোৰ্ডৰ এক তথ্যমতে 2001 চনৰ পৰা 2016 চনলৈ অসমৰ চাহ উৎপাদন ভাৰতৰ মুঠ চাহ উৎপাদনৰ 50% বেছি বাঢ়িছে। ঠিক আছে, মীন পালন অসমৰ কৃষিখণ্ডৰ এটা উল্লেখযোগ্য ভাগ হয় আৰু বৰ্তমান সময়ত অসমত মীন পালনৰ যথেষ্ট চল আছে। ঠিক আছে, অসমৰ নদী, জলাশয়, খাল বিল, পিটনি, এৰাসুতি নহয় আদিৰে ভৰপূৰ হৈ আছে আৰু সেইবোৰ প্ৰাকৃতিকভাৱে বহুতো মাছ পোৱা যায়। ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীৰ বিস্তৃত সমভূমি আৰু প্লাৱনভূমি থকা বিল আৰু জলাশয়বোৰত মৎস্যৰ ভাণ্ডাৰ আছে। বৈজ্ঞানিক পদ্ধতি আৰু পৰিকল্পনাৰে এই বিল আৰু জলাশয়বোৰত মাছ পালন কৰি উৎপাদন বৃদ্ধি কৰিব পৰা যায়। মৎস্য উৎপাদনৰ প্ৰচুৰ সম্ভাৱনা থকা এলেকাবোৰ যথোপযুক্ত, ঠিক আছে, ব্যৱহাৰ হোৱা নাই, হয়নে? আৰু মুঠ ইমান পাৰ্চেণ্ট, তাৰমানে 3.94 লাখ হেক্টৰ মীন উৎপাদন ক্ষেত্ৰত পৰা 2011-12 চনৰ প্ৰায় ইমান নিযুত মাছৰ কোনো উৎপাদন কৰা হৈছিল। ঠিক আছে, আৰু এই বছৰতে ৰাজ্যখনত মুঠ 1 লাখ টন মাছ উৎপাদন কৰা হৈছিল, কিমান? 2.44 লাখ। ঠিক আছে, আৰু যোৱা 10 বছৰত অসমত মাছৰ আপোনাৰ পুনৰ উৎপাদন প্ৰায় 2.5 গুণ বেছি হৈছে, যদিও আমাৰ 1.5 গুণে মাছৰ উৎপাদনটো বৃদ্ধি পাইছে, তাৰমানে মাছৰ উৎপাদনটো বেছি হৈ আছে। হা, আমাৰ অসমত অসমৰ মীন উদ্যোগ খণ্ডই ৰাজ্যখনৰ ঘৰুৱা উৎপাদনত আশা কৰা ধৰণে বিশেষ অৰিহণা যোগাব পৰা নাই। এই পৰ্যন্ত ৰাজ্যখনৰ মুঠ ঘৰুৱা উৎপাদন মীন উদ্যোগ খণ্ডই কেৱল 2% অৱদান আগবঢ়াইছে।
প্ৰচুৰ সম্ভাৱনা থকা সত্ত্বেও অসমত মাছ উৎপাদন তেনেও সন্তোষজনক নহয়। আৰু অসমতে বৰ্তমান বাহিৰৰ পৰা বছৰি 0.2 লাখ টন মাছ ৰপ্তানি কৰে, হয়নে? আৰু ৰাজ্যখন বছৰি আমাৰ 0.52 লাখ টন মাছৰ নাটনি হয়। আৰু সেয়েহে অসমত মাছৰ দামটো অধিক হাৰত কি হৈছে, বৃদ্ধি পাবলৈ ধৰিছে, তাৰমানে মাছৰ দামটো বাঢ়ি আছে। 22 নম্বৰ কুৱেশ্যনটো চাব, অসমৰ কৃষি জলবায়ু অঞ্চলকেইটা কি কি, আৰু এইকেইটাৰ বৈশিষ্ট্য সম্পৰ্কে উল্লেখ কৰা। উত্তৰটো চাব, অসমৰ কৃষি জলবায়ু অঞ্চলকেইটা হৈছে আপোনাৰ নামনি ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল, উত্তৰ পাৰৰ সমভূমি অঞ্চল, মধ্য ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল, উজনি ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল, বৰাক উপত্যকা অঞ্চল, পাৰ্বত্য অঞ্চল। আৰু এই অঞ্চলকেইটাৰ বৈশিষ্ট্য হৈছে আমাৰ নামনি ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চলটো ইমান লাখ হেক্টৰ মাটিত খেতি কৰা হয়, তাৰে ইমান শতাংশ মাটিত এটাতকৈ অধিক শস্যৰ খেতি কৰা হয়, ঠিক আছে? উত্তৰ পাৰৰ মৰুভূমি অঞ্চলত 1 লাখ হেক্টৰ মাটিত খেতি কৰা হয়, আৰু তাৰে 1 শতাংশ মাটিত এটাতকৈ অধিক শস্যৰ খেতি কৰা হয়। আৰু ছেইমৱে এনেকৈ মধ্য ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চলত 1 লাখ হেক্টৰ মাটিত খেতি কৰা হয়, আৰু তাৰে 1 শতাংশ মাটিত এটাতকৈ অধিক শস্যৰ খেতি কৰা হয়। আমি ইয়াতে তথ্যবিলাক দিয়া আছে, মই সেইবিলাক ইমান পঢ়িব যোৱা নাই, ঠিক আছে? উজনি ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চলত আমাৰ 6.20 লাখ হেক্টৰ মাটিত খেতি কৰা হয়, আৰু তাৰে আমাৰ 31.29% কি হয় মাটিত তাতকৈ অধিক শস্য খেতি কৰা হয়, ঠিক আছে? বৰাক উপত্যকা অঞ্চলত আমাৰ 2.42 লাখ হেক্টৰ মাটিত খেতি কৰা হয়, আৰু তাৰে আমাৰ 42.15% মাটিত এটাতকৈ অধিক শস্য খেতি কৰা হয়, ঠিক আছে? আৰু নেক্সট আছে আমাৰ পাৰ্বত্য অঞ্চলত আমাৰ 1.54 লাখ হেক্টৰ মাটিত খেতি কৰা হয়, তাৰে আমাৰ 65.68% হয়, 8% কি হয় মাটিত তাতকৈ অধিক শস্য খেতি কৰা হয়, খেতি কৰা হয়, ঠিক আছে? নেক্সট চাব কুৱেশ্যন নম্বৰ 23, অসমত কি কি ধানৰ খেতি কৰা হয়, আৰু এইকেইটাৰ বিষয়ে চমুকৈ লিখা আছে। উত্তৰটো চাব, ধান অসমৰ প্ৰধান শস্য হয়, আৰু অসমৰ সকলো অঞ্চলতে এই খেতি কৰা হয়। অসমত মূলতঃ আপোনাৰ 3 প্ৰকাৰৰ ধানৰ খেতি কৰা হয়, আৰু সেইকেইবিধ হৈছে আপোনাৰ আহু ধান, শালি ধান আৰু বড়ো ধান, ঠিক আছে? আৰু ইয়াৰ ভিতৰত আপোনাৰ শালি ধানটো খেতি বিস্তৃতভাৱে কৰা হয়। অসমৰ মুঠ ধান খেতি কৰা মাটিৰ প্ৰায় 70% মাটিত শালি ধানৰ খেতি কৰা হয়, আৰু ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ সাৰুৱা পলসুৱা মাটিত শালি খেতি কৰা ভাল হয়। আৰু এই খেতি ৰোপণ পদ্ধতিৰে জুলাই আগষ্ট মাহত আৰম্ভ কৰি নৱেম্বৰ ডিচেম্বৰ মাহলৈ কি হয় মাহ চপোৱা হয়, ঠিক আছে? আৰু আহু খেতিটো সমভূমি সাৰুৱা মাটিত কৰা হয়, আৰু বিশেষকৈ নামনি অসমত এই খেতি বিস্তৃতভাৱে কৰা হয়। আহু খেতি ৰোপণ আৰু সিঁচন দুয়ো প্ৰকাৰে কৰা হয়, আৰু ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত আৰম্ভ কৰি জুন জুলাই মাহত কি হয় চপোৱা হয়, ঠিক আছে? নেক্সট চাব আপোনাৰ বড়ো ধানৰ খেতিও কম বেছি পৰিমাণে অসমৰ 8 কেইখন জিলাত কৰা হয়, আৰু এই ধানৰ খেতি সাধাৰণতে দ ঠাইখনত ঠাইবিলাকত শীতকাল আৰম্ভ বাৰিষা জুন জুলাই মাহত আৰু বানপানী অহাৰ হা অহাৰ আগে আগে চপোৱা হয়, আৰু বানপীড়িত অঞ্চলৰ লোকৰ মাজত এই খেতি বিশেষ মানে জনপ্ৰিয় কাৰণ, বিশেষ হা জনপ্ৰিয় কাৰণ বানপানীয়ে শালি খেতিটো নষ্ট কৰি পেলায়, সেইকাৰণে এইটো বস্তুটো বিশেষকৈ মানে জনপ্ৰিয় হৈছে, ঠিক আছে? নেক্সট 24 নম্বৰ প্ৰশ্নটো চাব, ধান কি অসমৰ প্ৰধান শস্য হিচাপে পৰিগণিত হৈছে? উত্তৰটো চাব, ধান অসমৰ প্ৰধান শস্য আমি চবেই জানো। অসমৰ আটাইকেইটা জলবায়ু অঞ্চলতে কৰা ধান খেতি কৰা হয়, আৰু সমভূমি এলেকাৰ লগতে অসমৰ পাহাৰীয়া অঞ্চলতো ঝুম পদ্ধতিৰে ধান খেতি কৰা হয়। আৰু অসমৰ সেমেকা জলবায়ু ধান খেতিৰ বাবে উপযোগী, ইয়াক সকলো অঞ্চলতে বিস্তৃতভাৱে কৰিব পৰা যায়। আৰু 2011-12 চনত মুঠ 1 লাখ হেক্টৰ মাটিত ধান খেতি কৰি ইমান তাৰমানে 50.45 লাখ মেট্ৰিক ধন ধান উৎপাদন কৰা হৈছিল। আৰু অসমত উৎপাদিত ধানেৰে ৰাজ্যখনৰ জনসাধাৰণ চাহিদা পূৰণ কৰাৰ লগতে ইয়াৰ ৰূপান্তৰিত জড়িত ৰাজ্যখনে এক বৃহৎ আয় লাভ কৰিছিল, তেতিয়া বহুত লাভ হৈছিল হা। নেক্সট চাব 25 নম্বৰ কুৱেশ্যনটো, অসমত কি কি মাহজাতীয় ফচল খেতি কৰা হয়? উত্তৰটো চাব, অসমত প্ৰধান মাহজাতীয় শস্যবোৰ হৈছে আপোনাৰ মাটিমাহ নহয় মগুমাহ, তাৰপিছত মচুৰ মাহ, মটৰ মাহ, ৰহৰ মাহ নহয় আৰু বুট মাহ, এইকেইটা হৈছে আমাৰ প্ৰধান মাহজাতীয় শস্য, ঠিক আছে, যাৰ খেতি কৰা হয় অসমত। নেক্সট 26 নম্বৰ কুৱেশ্যনটো চাব, অসমৰ ঝুম খেতিৰ বিষয়ে অলপ চমুকৈ লিখা। উত্তৰটো চাব, জনজাতীয় লোকসকলে পাহাৰৰ হাবি জংঘল কাটি কাটি মুকলি কৰি পৰম্পৰাগত সঁজুলি কৰা কৃষি কাৰ্যকে ঝুম খেতি বুলি কোৱা হয়, আৰু একেডোখৰ মাটিৰ কেইবাবছৰো ঝুম খেতি কৰাৰ পিছত মাটিৰ উৰ্বৰতা শক্তি হ্ৰাস পালে আন এডোখৰ ঠাই নিৰ্বাচন কৰি তাত ঝুম খেতি নতুনকৈ আৰম্ভ কৰে। আৰু এনেদৰে ঠাই সলাই কৰা ঝুম খেতি জনজাতিৰ লোকসকলৰ কৰা কলা সংস্কৃতি আৰু জীৱন ধাৰণ প্ৰণালীৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। অসমৰ কাৰ্বি আংলং আৰু ডিমা হাছাও পাৰ্বত্য জিলাত ঝুম পদ্ধতিৰে কৃষি কাৰ্য কৰা হয়। কাৰ্বি আংলং জিলাৰ মুঠ মাটিকাৰীৰ 66% মানে 64% কি হয় শতাংশ, আৰু অঞ্চল আৰু ডিমা হাছাও পাৰ্বত্য জিলাৰ আপোনাৰ 85 আৰু 85%
অঞ্চল পাহাড়ে আবৃত হৈ আছে আৰু এই অঞ্চলবোৰত ঝুম খেতি কৰা হয়। আৰু কাৰ্বি আংলং জিলাই আপোনাৰ ইমান বৰ্গ কিলোমিটাৰ আৰু ডিমা হাছাও জিলাত প্ৰায় ইমান বৰ্গ কিলোমিটাৰ মাটিত কি হয় ঝুম খেতি কৰা হয়। ঠিক আছে, ঝুম এক প্ৰকাৰৰ মিশ্ৰিত কৃষি পদ্ধতি হ'লেও ইয়াৰ পৰা ভাল উৎপাদন পোৱা নাযায়, তাৰমানে ভালকৈ পোৱা নাযায় খেতি শস্যবিলাক। হাঁ, আৰু এই খেতিৰ ফলত কি হয়, বন ভংগ, ভূমিক্ষয়, মাটিৰ উৰ্বৰতা হ্ৰাস আদি পাৰিৱেশিক সমস্যাৰ সৃষ্টি হৈছে, তাৰমানে এইবিলাক সমস্যাটো পোৱা যায় তাৰপিছত। ঠিক আছে, ঝুম খেতিৰ পিছত নেক্সট 27 নম্বৰ কুৱেশ্যনটো চাব, 2014 চনৰ অসমৰ উদ্যোগিক আৰু বিনিয়োগ নীতিৰ প্ৰধান লক্ষ্যবোৰ কি কি। উত্তৰটো চাব, যে ৰাজ্যখনৰ পণ্য উৎপাদনকাৰী খণ্ড আৰু সেৱা খণ্ডৰ লগতে বিভিন্ন অৰ্থনৈতিক কাৰ্যকলাপৰ বিকাশ ঘটাই ৰাজ্যৰ মুঠ সাৰ ঘৰুৱা উৎপাদন বৃদ্ধি কৰা। ঠিক আছে, ৰাজ্যখনৰ বিশেষকৈ গ্ৰাম্যাঞ্চলৰ জনমূলিৰ আয় আৰু নিয়োগৰ সুবিধা বৃদ্ধি কৰা। তৃতীয় পানী চাব, ৰাজ্যখনৰ অতি ক্ষুদ্ৰ ক্ষুদ্ৰ আৰু মধ্যমীয়া উদ্যোগৰ বিকাশৰ বাবে বিনিয়োগৰ পৰিমাণ বৃদ্ধি কৰা। আৰু চতুৰ্থ পানী চাব, বৃহৎ সংখ্যক দক্ষ লোকৰ সৃষ্টি কৰা। ঠিক আছে, নেক্সট চাব 28 নম্বৰ কুৱেশ্যনটো, সেৱা খণ্ডৰ উদ্যোগ সংযোগ বুলিলে কি বুজা। অ'কে, উদাহৰণ দি বুজাই লিখা আছোঁ। উত্তৰটো চাব, অৰ্থনীতিৰ যিবোৰ উদ্যোগ উৎপাদিত বা সা সামগ্ৰী উপভোক্তা বা গ্ৰাহকক উপলব্ধ কৰা সেইবোৰ খণ্ডৰ লগত জড়িত উদ্যোগক সেৱা খণ্ডৰ উদ্যোগ বোলে। আৰু সেৱা খণ্ডৰ উদ্যোগসকলৰ উদ্যোগবোৰ হৈছে বাণিজ্য, যোগাযোগ আৰু পৰিবহণ, পৰ্যটন উদ্যোগ, হোটেল ব্যৱসায়, বেংক আৰু বীমা, সকলো ধৰণৰ ব্যৱসায় আৰু প্ৰশাসন। ঠিক আছে, উদাহৰণ চাব, উদাহৰণস্বৰূপে বাণিজ্যৰ জৰিয়তে আপোনাৰ উপভোক্তাই উৎপাদিত সামগ্ৰী পায়, যোগাযোগ আৰু পৰিবহণ ব্যৱস্থাই উৎপাদিত বা সা সামগ্ৰী ঠাইৰ পৰা আন এঠাইলৈ আনা নিয়া হাঁ কৰাৰ লগতে জড়িত হৈ আছে। ঠিক আছে, নেক্সট চাব 29 নম্বৰ কৈছিলোঁ, অসমৰ প্ৰধান কৃষিভিত্তিক উদ্যোগবোৰ কি কি। অসমৰ প্ৰধান কৃষিভিত্তিক উদ্যোগবোৰ হৈছে আপোনাৰ বন উদ্যোগ, চাহ উদ্যোগ, ৰেচম উদ্যোগ, ৰবৰ উদ্যোগ, খাদ্য প্ৰস্তুতকৰণ উদ্যোগ আৰু কাগজ উদ্যোগ। এইকেইটা হৈছে প্ৰধান উদ্যোগকেইটা আমাৰ অসমৰ। হাঁ, নেক্সট 30 নম্বৰ কৈছিলোঁ চাব, অসমৰ চাহ উদ্যোগৰ বিষয়ে চমুকৈ লিখা। চাহ উদ্যোগ অসমৰ আটাইতকৈ বৃহৎ কৃষিভিত্তিক উদ্যোগ হয় আমাৰ অসমৰ, হয়নে নহয়? পৃথিৱীৰ ভিতৰতে অসমৰ চাহৰ সুনাম আছে আৰু অসমৰ অৰ্থনীতিক এই উদ্যোগটো এক উল্লেখযোগ্য ভূমিকা পালন কৰি আহিছে। অসমত একে অকলেই ভাৰতৰ মুঠ চাহ উৎপাদনৰ আধাতকৈ হাঁ বেছি উৎপাদন কৰে অসমতে হয়। ঠিক আছে, চাহ খেতিৰ বাবে প্ৰয়োজনীয় অনুকূল প্ৰাকৃতিক পৰিৱেশৰ বাবে ৰাজ্যখনৰ চাহ উদ্যোগ গঢ়ি উঠিছে। অসমত 2012 চনত তথ্যমতে ইমানখন চাহ বাগিচা আৰু ইমানখন ক্ষুদ্ৰ চাহ বাগিচা আছিল। আৰু অসমত মুঠ ইমান হাজাৰ হেক্টৰ মাটিৰ চাহ খেতি কৰা হয়। আৰু চাহ উৎপাদনৰ ক্ষেত্ৰত দেখা যায় যে 2009 চনত অসমে 500,000 টন আৰু 2012 চনত প্ৰায় 590,000 টন চাহ উৎপাদন কৰিছিল। আৰু চাহ উদ্যোগটো অসমত এক বুজন সংখ্যক লোকক কৰ্মস্থাপন দি আহিছিল, হয়নে? অসমৰ চাহ উদ্যোগৰ গড়ে দৈনিক 1,00,000তকৈ অধিক লোক নিয়োজিত হৈছে আহিছে। আৰু ভাৰতৰ চাহ বোৰ্ডৰ এক তথ্য অনুসৰি অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে প্ৰায় 88,000 নহয় হেক্টৰ মাটিত চাহ খেতি কৰি প্ৰায় 107,000 টন চাহ খেতি উৎপাদন কৰিছে। ঠিক আছে, এইটো চাহৰ বিষয়। নেক্সট চাব কুৱেশ্যন নম্বৰ 31, অসমৰ মীন উদ্যোগৰ বৰ্তমান ব্যৱস্থা কেনেকুৱা। তো অসমৰ অৰ্থনীতিৰ কৃষিখণ্ডই এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। কৃষিখণ্ডৰ পৰিসৰ বহল আৰু ইয়াৰ ভিতৰতে পশুপালন আৰু মীন পালন অন্তৰ্ভুক্ত হৈ আহিছে। বৰ্তমান সময়ত অসমত মীন পালনৰ যথেষ্ট চল আছে, হয়নে নহয়? অসমৰ নদ নদী, জলাশয়, খাল বিল, পিৰণি, এৰাহুতি হাঁ আদিৰে ভৰপূৰ হৈ আছে। আৰু সেইবোৰ প্ৰাকৃতিকভাৱে বহুতো মাছ পোৱা যায়। ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীৰ বিস্তৃত অসমভূমি আৰু প্লাৱনভূমি থকা বিল আৰু জলাশয়বোৰত মৎসৰ ভাণ্ডাৰ আছে। বৈজ্ঞানিক পদ্ধতি আৰু পৰিকল্পনাৰে এই বিল আৰু জলাশয়বোৰত মাছ পালন কৰি উৎপাদন বৃদ্ধি কৰিব পৰা যায়। আৰু মৎস্য উৎপাদন প্ৰচুৰ সম্ভাৱনা থকা এলেকাবোৰ যথাযুক্ত ব্যৱহাৰ হোৱা নাই। ঠিক আছে, 11-12 চনত কি হৈছে তথ্য আপুনি অনুসৰি অসমত প্ৰায় 60,000 তাৰমানে 60,000 হেক্টৰ মাটিকালি মাখনি 430খন চৰকাৰী পঞ্জীয়নযুক্ত বিল আছে। আনহাতে ইমানখন বিলৰ 40,000 হেক্টৰ মাটিকালি অঞ্চল পঞ্জীয়ন নোহোৱাকৈ আছে, তাৰমানে তাৰ পঞ্জীয়নটো হোৱাও নাই। মুঠ 1,00,000 হেক্টৰ মীন উৎপাদনৰ ক্ষেত্ৰত পৰা 11-12 চনত প্ৰায় আমাৰ 4490 নিযুত মাছৰ পোনা উৎপাদন কৰা হৈছিল। ঠিক আছে, আৰু সেই বছৰতে ৰাজ্যখন মুঠ আমাৰ 2.44 লাখ টন মাছ উৎপাদন কৰা হৈছে। যোৱা 10 বছৰত অসমত মাছৰ পোনা উৎপাদন প্ৰায় 2.5 গুণটো কি হৈছে বৃদ্ধি পাইছে, 2.5 গুণ বৃদ্ধি পাইছে হৈছে, যদিও আমাৰ 1.5 গুণহে মানে মাছৰ উৎপাদন বৃদ্ধি পাইছে। ঠিক আছে, জিলা ভিত্তিক মাছৰ পোনা উৎপাদনৰ তথ্যৰ পৰা দেখা যায় যে 11-12 বৰ্ষত বৰপেটা জিলাত সৰ্বাধিক মাছৰ পোনা উৎপাদন কৰিছে। আৰু তাৰপিছত আমাৰ কৰিমগঞ্জ আৰু নগাঁও জিলাত অধিক মাছৰ পোনা উৎপাদন হৈছে। আৰু সেইদৰে
মৎস্য উৎপাদনত নগাঁও জিলাৰ প্ৰথম স্থান আৰু ধুবুৰী জিলাৰ দ্বিতীয় আৰু তৃতীয় স্থানত আছে। ঠিক আছে, অসমত মীন উদ্যোগ খণ্ডই ৰাজ্যখনৰ ঘৰুৱা উৎপাদন আশা কৰা ধৰণে বিশেষ অৰিহণা যোগাব পৰা নাই হা। আৰু এই পৰ্যন্ত ৰাজ্যখনৰ মুঠ ঘৰুৱা উৎপাদনত আপোনাৰ মীন উদ্যোগ খণ্ডই কেৱল 2% অৱদানত আগবঢ়াইছে। প্ৰচুৰ সম্ভাৱনা থকা স্বত্বেও অসমত মাছ উৎপাদন তেনেই সন্তোষজনক নহয়। আৰু অসমে বৰ্তমান বাহিৰৰ পৰা আৱশ্যক আমাৰ 0.20 মানে 2 লাখ টন মাছ ৰপ্তানি কৰে। ৰাজ্যখনৰ বছৰি আমাৰ 0.52 লাখ টন মাছৰ নাটনি হয়, ইমান মানে কমি যায়। আৰু সেয়েহে অসমত মাছৰ দামটো কি হৈছে, আৰু বৃদ্ধি পাবলৈ ধৰিছে। অ'কে, তে নেক্সট হ'ব আমাৰ 32নম্বৰ কুৱেশ্যনটো, অসমৰ কৃষি উন্নয়নৰ সমস্যাবোৰ উল্লেখ কৰা। ঠিক আছে, অসমৰ সমভূমি অঞ্চলৰ পৰম্পৰাগত কৃষি আৰু পাহাৰীয়া অঞ্চলত ঝুম খেতি কেতিয়াও পৰম্পৰাগতভাৱে একেলগে দিব পুৰণি পদ্ধতিৰে চলি আছে। আৰু দ্বিতীয় পইণ্টটো চাব, অসমৰ খেতিয়কসকলে খেতি মাটি সাধাৰণতে সৰু সৰু খণ্ডত বিভক্ত হোৱাৰ বাবে সেইবোৰ আধুনিক কৃষি সঁজুলি আৰু কৌশল প্ৰয়োগ কৰিবলৈ অসুবিধা পাই আছে। ঠিক আছে, জলসিঞ্চনৰ আপোনাৰ দ্বিতীয় পইণ্টটো, তৃতীয় পইণ্টটো চাব, জলসিঞ্চন পদ্ধতি উন্নত হয় নহয় আৰু জলসিঞ্চন সুবিধা পৰ্যাপ্ত নহয়। চৌধ পইণ্টটো চাব, অসমৰ বিস্তৃতভাৱে কৰা হয় আৰু কৃষি অন্ত চৰি অৰ্থনীতিত ইয়াৰ গুৰুত্ব অধিক হয় হা, কিন্তু এই খেতিৰ উন্নতিৰ বাবে আধুনিক কৃষি পদ্ধতি প্ৰয়োগৰ গুৰুত্ব প্ৰদান কৰা হোৱা নাই। ঠিক আছে, নেক্সট চাব পইণ্টটো, বানপানী আৰু গৰাখহনীয়াৰ দ্বাৰা অসমৰ কৃষি ক্ষতিগ্ৰস্ত হৈছে। ৰাজ্যখনৰ মুঠ খেতি কৰা মাটিৰ 80% অধিক মাটি পচৰি বানপানীয়ে নষ্ট কৰে আৰু গৰাখহনীয়াৰ ফলত কি হয়, প্ৰতি বছৰি বুজন পৰিমাণে সাৰুৱা মাটিটো কি হয়, নদীৰ বুকুত জাহ পায়, তাৰমানে জাহ গৈছে, মানে বস্তুটো আমাৰ বেয়াই হৈ আছে। ঠিক আছে, খৰাং বতৰৰ বাবে কি হয়, ক্ষতিগ্ৰস্ত হোৱা কৃষি কাৰ্যৰ লগতে কৃষকসকলক সুৰক্ষা দিবলৈ উপযুক্ত কৃষি পৰিকল্পনাৰ অভাৱটো হৈছে। ঠিক আছে, নেক্সট পইণ্টটো চাব, শস্যৰ সুৰক্ষা ব্যৱস্থা আৰু শস্য চপোৱাৰ পদ্ধতি উন্নত নহয়। শস্য নেক্সট পইণ্টটো চাব, শস্য বিশেষকৈ খাদ্য শস্য সংৰক্ষণৰ সুবিধাটো অতি সীমিত। নেক্সট পইণ্টটো চাব, কৃষকে উৎপন্ন কৰা শস্যৰ উচিত মূল্য কৃষকে প্ৰত্যক্ষভাৱে লাভ কৰিব পৰা ব্যৱস্থা নোহোৱাৰ ফলত কি হৈছে, কৃষকসকলে আৰ্থিকভাৱে দুৰ্বল হৈ আছে। সিহঁতে যিমান কাম কষ্ট কৰি আছে এনেকৈ পইচা পোৱা নাই, গতিকে সিহঁতে কি হৈছে, দুখীয়া হ'ব লগা হৈছে। কৃষকসকলে উন্নত মানৰ বীজ, প্ৰয়োজনীয় সাৰ, কৃষি সঁজুলি আৰু কৃষি ঋণ ৰেহাই হাৰত সহজে পাব পৰা ব্যৱস্থাৰ অভাৱ হয় হা। নেক্সট আছে ভিতৰুৱা কৃষি অঞ্চল আৰু নগৰ চহৰৰ ৰজাৰ বজাৰৰ মাজত উন্নত যাতায়াত আৰু পৰিবহণ ব্যৱস্থাৰ অভাৱ নহয়, সেইটো এটা পইণ্ট আছে। নেক্সট চাব, কৃষিখণ্ড আৰু কৃষিভিত্তিক উদ্যোগ খণ্ডৰ উন্নয়ন সমান্তৰালভাৱে অগ্ৰণা নাই। নেক্সট পইণ্ট চাব, কৃষি যান্ত্ৰিকীকৰণ ক্ষেত্ৰত তুলনামূলকভাৱে কম খৰচী বিজুলী শক্তিৰ ব্যৱহাৰ তেনে সীমিত হৈ আছে। নেক্সট পইণ্ট চাব, কৃষি উন্নতিৰ বাবে ৰাজ্যখনত সামগ্ৰী আন্তঃগাঁথনিৰ অভাৱ। আৰু এই গোটেইখিনি আমাৰ কি হৈছে, অসম মানে সমস্যা আহিছে আমাৰ কৃষি ক্ষেত্ৰত। ঠিক আছে, গতিকে আমাৰ বহুতখিনি বস্তু আগবঢ়া হোৱা নাই হা। নেক্সট চাব, 33নম্বৰ কুৱেশ্যনটো, অসমৰ ঔদ্যোগিক বিকাশ এতিয়াও কিয় মন্থন হৈ আছে, তাৰ কাৰণসমূহ লিখা। উত্তৰটো চাব, প্ৰথম পইণ্টটো চাব, আঞ্চলিক চাব, মই পইণ্ট ৱাইজ দি আছোঁ, গতিকে পইণ্ট ৱাইজ লিখিব, সিমান আপুনি মাৰ্কছ পাব বেছিকৈ। ঠিক আছে, ৰাজ্যখনৰ প্ৰাকৃতিক সম্পদৰ উপযুক্ত ব্যৱহাৰৰ জৰিয়তে ঔদ্যোগিক উন্নয়ন কৰিবলৈ সুসংস্থিত পৰিকল্পনাৰ অভাৱ হয়। দ্বিতীয় পইণ্টটো চাব, প্ৰচুৰ সম্ভাৱনা থকা সত্ত্বেও কৃষিভিত্তিক উদ্যোগখণ্ড সীমিত আৰু লেহনীয়া বিকাশ। তৃতীয় পইণ্টটো চাব, অনুন্নত পৰিবহণ আৰু যোগাযোগ ব্যৱস্থা। ঠিক আছে, মূলধনৰ অভাৱ, এইবিলাক হৈছে সিহঁতৰ মেইন মেইন প্ৰব্লেমছ। ঠিক আছে, নেক্সট চাব, ৰাজ্যখনৰ ভক্তিৰ চাহিদা অনুপাতে ইয়াৰ যোগান আৰু বিতৰণ নিয়মীয়া আৰু পৰ্যাপ্ত নহয়। নেক্সট পইণ্টটো চাব, স্থানীয় লোকৰ মাজত উদ্যোগী সুবিধা বঢ়াবলৈ আপোনাৰ উপযুক্ত পৰিকল্পনাৰ অভাৱ। নেক্সট চাব, তাৰে পিছত উদ্যোগ স্থাপনৰ বাবে সৰল আৰু নিশিথিৰ উদ্যোগ নীতিৰ অভাৱ। নেক্সট চাব, তাৰে পিছত পইণ্টটো আছে, বিনিয়োগ সন্তোষজনক নহয়, বিশেষকৈ ৰাজ্যখনত আপোনাৰ উদ্ভৱ হোৱা বিদ্ৰোহী সমস্যাৰ বাবে অসমত বিনিয়োগ কৰিবলৈ বাহিৰৰ বিনিয়োগকাৰীসকল আপোনাৰ আগ্ৰহী নহয়, হয়নে নহয়? নেক্সট পইণ্ট চাব, ৰাজ্যখনত প্ৰচুৰ সম্ভাৱনা থকা সত্ত্বেও পৰ্যটন খণ্ডত অপৰ্যাপ্ত আপোনাৰ মূলধন বিনিয়োগ, উন্নত পৰিবহণ ব্যৱস্থা, বিদেশী পৰ্যটক আকৰ্ষণ কৰিব পৰা পৰিৱেশৰ অভাৱ, পৰ্যটনস্থলীৰ দুৰ্বল আন্তঃগাঁথনি আদিৰ বাবে পৰ্যটন উদ্যোগ আশানুৰূপ উন্নতি হোৱা নাই। এইবিলাক চব আমাৰ সমস্যাৰ কাৰণ হৈছে, হয়নে? নেক্সট চাব, সহজে পচনশীল কৃষিজাত শস্যৰ সংৰক্ষণৰ বাবে উপযুক্ত ভঁৰালৰ অভাৱত খাদ্য প্ৰস্তুতকৰণ উদ্যোগ আকাশ ৰমতে কি হয়, উন্নতি লাভ কৰা নাই। আৰু লাষ্ট পইণ্ট আছে, আপোনাৰ উদ্যোগীকৰণৰ বাবে লাগতিয়াল আন্তঃগাঁথনিৰ অভাৱ। তাৰমানে এই গোটেইখিনি আমাৰ কি হৈছে, কৃষি উদ্যোগৰ ফালৰ কি হৈছে, বহুত মানে সমস্যা মানে ফেচ কৰিব লগা হৈছে, গতিকে সিহঁতৰ বহুত উন্নতি হোৱাই নাই হা।
এইবিলাক আমাৰ চৰকাৰে কিন্তু অলপ চাব লাগে, কামবিলাক কৰিব লাগে, তেতিয়া লাভ হ'ব আমাৰ, হয়নে? নেক্সট চাব আমাৰ কুৱেশ্যন নম্বৰ 34, অসমৰ পৰ্যটন উদ্যোগৰ সমস্যা উল্লেখ কৰা। চ' প্ৰথমটো চাব, ৰাজ্যখনত প্ৰচুৰ সম্ভাৱনা থকা সত্ত্বেও পৰ্যটন খণ্ডটো এই পৰ্যন্ত আশানুৰূপ হা উন্নয়ন নোহোৱাৰ কাৰণসমূহ হৈছে, আপোনাৰ প্ৰথমটো চাব অপৰ্যাপ্ত মূলধন বিনিয়োগ। তাৰ মানে বিশেষকৈ আপোনাৰ ৰাজ্যখনত উদ্ভৱ হোৱা বিদ্যুৎ সমস্যাৰ বাবে অসমত বিনিয়োগ কৰিবলৈ বাহিৰৰ বিনিয়োগকাৰীসকল আপোনাৰ আগ্ৰহী নহয়। তাৰপিছত চাব অনুন্নত পৰিবহণ ব্যৱস্থা। চ' বহুতো পৰ্যটনস্থলী আপোনাৰ পৰ্যটনস্থলী এইখিনি দিব লৈ যাবলৈ আজি পৰ্যন্ত সুগম বাট পথৰ ব্যৱস্থা হোৱা নাই, আৰু প্ৰায় প্ৰায়বিলাক আপোনাৰ পৰ্যটনস্থলীত কেৱল পথ পৰিবহণ ব্যৱস্থাহে মানে উপলব্ধ হয় উপলব্ধ হৈ আছে। ৰেলপথ বা আকাশী পথেৰে আপোনাৰ এতিয়াও সেইবোৰ লৈ যাব পৰা অৱস্থা হোৱা নাই, নহয় এতিয়া এইবিলাক বস্তু মানে সুবিধাটো দিয়া নাই চৰকাৰে। বিদেশী পৰ্যটক আকৰ্ষণ কৰিব পৰা পৰিৱেশৰ অভাৱ, বাতৰি কাকত বা কোনো বা আপোনাৰ বৈদ্যুতিক মাধ্যমসমূহত পৰ্যটনস্থলীৰ সম্পৰ্কে বতৰা বা বিজ্ঞাপন খুব কম কম পৰিমাণে প্ৰকাশ পায়, আৰু যাৰ ফলত কি হয় বাহিৰৰ পৰ্যটকসকলে ইয়াৰ উপলব্ধ পৰিৱেশৰ বিষয়ে জ্ঞাত নহয়, হয়নে? তাৰপিছত এইটো কাকত বুলি দিব হা, তাৰপিছত চাব আমাৰ পৰ্যটনস্থলীৰ পূৰ্বৰ গান্তক আঁচনি পৰ্যটন উদ্যোগটোৰ ভালদৰে বিকাশ নোহোৱাৰ অন্য এক কাৰণ হৈছে আমাৰ পৰ্যটনস্থলীৰ আশে পাশে পৰ্যন্ত পৰিমাণে থকা খোৱাৰ ভাল ব্যৱস্থাৰ নহয় বাবে হোটেল ৰাস্তৰো জানে আদিৰ অভাৱ, এইবিলাক বস্তু পোৱা নাযায়, গতিকে সেনেকৈ পৰ্যটনস্থলী বহুত মানে পিছ পৰি আছে আমাৰ, হয়নে? নেক্সট 35 নম্বৰ কুৱেশ্যনটো চাব, অসমৰ অৰ্থনৈতিক উন্নয়নৰ সম্ভাৱনাবোৰ কি কি। ত' স্বাধীনতা আগলৈকে অসমৰ চাহ উদ্যোগ আৰু ডিগবৈ তেল উদ্যোগটোৰ বাহিৰে বিশেষ কোনো উদ্যোগ নাছিল, আৰু কিন্তু যোৱা 2 দশকত ৰাজ্যখনতো উদ্যোগীকৰণৰ বাবে প্ৰয়োজনীয় আন্তঃগাঁথনি উন্নত কৰিবলৈ প্ৰচেষ্টা হাতত লোৱা হৈছে। তাৰ ফলস্বৰূপ ন ন আপোনাৰ উদ্যোগ গঢ়ি উঠিছে, আৰু এই উদ্যোগসমূহৰ ভিতৰত তেল শোধনাগাৰ, পেট্ৰ ৰাসায়নিক উদ্যোগ, সাৰ কাৰখানা, কাগজ কল, চিমেণ্ট উদ্যোগ, চেনিকল, কপাহ উদ্যোগ, মৰাপাট কল আদি প্ৰধান হয়। ঠিক আছে, বৰ্তমান অসমত আমাৰ 100তকৈও আপোনাৰ অধিক মধ্যমীয়া বিধৰ আৰু ইমানটা সৰু সৰু উদ্যোগ আছে। আনহাতে আমাৰ হস্ততাঁত আৰু হস্তশিল্পৰ ক্ষেত্ৰত অসম আগবঢ়া হয়, হয়নে? আৰু মুগা সূতাৰ উৎপাদন অসমৰ এটা একচুকীয়া উদ্যোগ হয়। কাঠশিল্প, বাঁহ বেতৰ শিল্প, কাঁহ পেতলৰ শিল্পৰ ক্ষেত্ৰত অসমৰ এই পৰ্যন্ত উপযুক্ত বজাৰ গঢ়ি উঠা নাই, আৰু এইবিলাকত পৰ্যাপ্ত মূলধন বিনিয়োগ হোৱা নাই, আৰু চৰকাৰৰ অনীহা আৰু সুদিচ্ছাৰ অভাৱত অসমৰ, ঠিক আছে, আজিও স্থানীয় শিল্পজাত সামগ্ৰী বাহিৰৰ পৰা অহা শিল্পজাত সামগ্ৰীৰ সৈতে ফেৰ মাৰিবলগীয়া হৈছে, হয়নে? অন্যথা এই হস্তশিল্পজাত সামগ্ৰী অসমৰ মান বিশ্বত প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ল হয়, হয়নে নহয়? ঠিক তেনেদৰে আমাৰ খনিজ সম্পদটো অসম এখন চহকী ৰাজ্য হয়, আৰু খনিজ সম্পদ জাৰিৰ পৰা অসমে ভালেখিনি ৰাজহ লাভ কৰে। খনিজ সম্পদৰো অসমখন চহকী হয়, আৰু অসমত হাবিত উপলব্ধ বাঁহ বেত খেৰ খৰি বিল বালৰ মৎস্য সম্পদৰ পৰা আৰু নদীৰ মুকুত শিল বালিৰ পৰা অগ্ৰস্ব ৰাজস্ব আপুনি লাভ কৰে। পৰ্যটন উদ্যোগটোতো অসমত যথেষ্ট সম্ভাৱনা লুকাই আছে, আৰু সুবিধাজনক যাতায়াত আৰু যোগাযোগ ব্যৱস্থাৰ বিজ্ঞাপন আদিৰ জৰিয়তে এই উদ্যোগটোৰ বিকাশ সাধন কৰিব পাৰি। আৰু ভূমি আৰু জল সম্পদটো অসমখন চহকী ৰাজ্য, হয়নে? আৰু কিন্তু মাটিৰ গুণাগুণৰ ভিত্তিত উপযুক্ত ভূমি ব্যৱহাৰ পৰিকল্পনা এতিয়াও হোৱা নাই, আৰু অসমৰ ব্ৰহ্মপুত্ৰ বৰাক আৰু ইহঁতৰ উপনৈৰ প্ৰচুৰ জল সম্পদটো বৰ্তমানলৈকে আশাপ্ৰদভাৱে ব্যৱহাৰ হোৱা নাই। উপযুক্ত পৰিকল্পনাৰে অসম জল সম্পদ, কৃষি, উদ্যোগ, শক্তি আৰু পৰিবহণ খণ্ডত ব্যৱহাৰ কৰিলে আপোনাৰ তাৰ পৰা ৰাজ্যখনৰ অৰ্থনৈতিক বিকাশ যতৰ মৃত বা হ'ব বুলি আশা কৰিব পাৰি। ভাৰতবৰ্ষৰ অন্য ৰাজ্যৰ দৰে অসমতো মানৱ সম্পদ উন্নয়নৰ প্ৰচুৰ সম্ভাৱনা আছে, আৰু অসমৰ জনসংখ্যাৰ ব্যক্তিগত বৈশিষ্ট্য লক্ষ্য কৰিলে দেখা যায় যে প্ৰাথমিক বৃত্তিৰ বাহিৰে দ্বিতীয়, তৃতীয় আৰু চতুৰ্থ খণ্ড ৰাজ্যখনে বিশেষ অগ্ৰগতি লাভ কৰিব পৰা নাই। হা, ৰাজ্যখনৰ বৃহৎ জনসংখ্যাৰ কৰ্মদক্ষতা বৃদ্ধি কৰি অৰ্থনৈতিক খণ্ডসমূহত নিয়োগৰ ব্যৱস্থা কৰিব পাৰিলেহে মানৱ সম্পদৰ উন্নতি কি হ'ব আশা কৰিব পাৰি, বুজি পাইছেনে? আৰু ইয়াৰ উপৰি আমাৰ জনসাধাৰণ দুৰ্বল শ্ৰেণীৰ লোক, বিশেষকৈ দৰিদ্ৰ, অক্ষম আৰু মহিলাসকলক উপযুক্তভাৱে সৰলীকৰণ কৰিব লাগিব, ঠিক আছে? আৰু কেৱল অৰ্থনৈতিক উন্নতিৰ নামত প্ৰাকৃতিক সম্পদ বা ৰাজি অভিৱেশকভাৱে ব্যৱহাৰ কৰিলে এই এটা সময়ত আমাৰ এইবোৰ নোহোৱা হৈ গ'লে তাৰ সুফল গণগণে ভোগ কৰিব লাগিব, ঠিক আছে? আৰু ইয়াৰ লগত মোৰ এইটো ভিডিঅ' লাষ্ট কুৱেশ্যনটো মই ইয়াতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব, আৰু যদি এতিয়ালৈকে মোৰ ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ ছাবস্ক্ৰাইব ইট ফৰ ৱাচিং মোৰ এণ্ড মোৰ ভিডিঅ'জ। থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।